প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত পেডাগজি বিষয়ৰ পৰা 50 মাৰ্ক অহা কথা। সেই উদ্দেশ্যেৰে এই ভিডিঅ'টোত মই পেডাগজিৰ লগতে জড়িত নতুন শিক্ষানীতিৰ লগত জড়িত কিছু প্ৰশ্ন সলভ কৰিবলৈ চেষ্টা কৰিম। নতুন শিক্ষানীতি 2020 চনৰ লগত জড়িত প্ৰশ্ন অহাৰ সম্ভাৱনা বেছি, গতিকে এই ভিডিঅ'ই আপোনালোকক উপকৃত কৰিব বুলি মই আশাবাদী। প্ৰথম প্ৰশ্নটি হ'ল, When was the National Education Policy 2020 approved by the Union Cabinet of India? National Education Policy নতুন শিক্ষানীতি 2020 কেতিয়া ইউনিয়ন কেবিনেট অফ ইণ্ডিয়াই এপ্ৰুভ কৰিছিল? জুলাই 15, 2020, জুলাই 29, 2020, আগষ্ট 1, 2020, জুন 20, 2020। শুদ্ধ উত্তৰ হ'ব জুলাই 29, 2020, যেতিয়া কৰোনা কাল চলি আছিল। The NEP 2020 replaced which previous education policy? নতুন শিক্ষানীতি 2020 আগৰ কোনটো শিক্ষানীতিক ৰিপ্লেচ কৰিছে? নেশ্যনেল পলিচি অন এডুকেশ্যন 1986, নেশ্যনেল এডুকেশ্যন ফ্ৰেমৱৰ্ক 1992, এডুকেশ্যন পলিচি এক্ট 1990, নিউ লাৰ্ণিং পলিচি 1988। শুদ্ধ উত্তৰটো হ'ব নেশ্যনেল পলিচি অন এডুকেশ্যন 1986। নেক্সট প্ৰশ্ন, The NEP 2020, it aims to achieve 100% gross enrollment ratio in school education by which year? নতুন শিক্ষানীতি 2020 100% গ্ৰছ এনৰলমেণ্ট ৰেচিঅ' বঢ়াব বিচাৰিছে স্কুল শিক্ষাত কিমান বছৰলৈকে? 2022, 2025, 2030 নে 2040? শুদ্ধ উত্তৰ হ'ব 2030 চন। নেক্সট, The policy emphasizes which of the following types of learning over rote memorization? এই নতুন শিক্ষা নীতিটোৱে তলৰ কি কথাত গুৰুত্ব দিছে? মেমৰাইজেশ্যনক আওকাণ কৰি, মানে মুখস্থ বিদ্যাত খুব বেছি আমাৰ শিক্ষা ব্যৱস্থাটোৱে নিৰ্ভৰ কৰে, তাক বাদ দি কি নতুন কথা সংযোগ কৰিবলৈ চেষ্টা কৰা হৈছে? ক্ৰিয়েটিভ এণ্ড এনালাইটিকেল লাৰ্ণিং, ৰট লাৰ্ণিং, টেকনিকেল স্কিলছ অনলি, ফিজিকেল স্কিলছ অনলি? শুদ্ধ উত্তৰ হ'ব ক্ৰিয়েটিভ এণ্ড এনালাইটিকেল লাৰ্ণিং। ক্ৰিয়েটিভিটি আৰু এনালাইটিকেল লাৰ্ণিঙত বেছি গুৰুত্ব দিছে নতুন শিক্ষানীতি 2020। নেক্সট, এট হোৱাট এজ ডাজ NEP 2020 suggest the foundational stage of schooling should start? কিমান বছৰ বয়সত নতুন শিক্ষানীতিয়ে কৈছে যে ফাউণ্ডেশ্যনেল ষ্টেজ অফ স্কুলিংটো হ'ব লাগে? 2 বছৰ, 3 বছৰ, 4 বছৰ, 5 বছৰ? শুদ্ধ উত্তৰ হ'ব 3 বছৰ। নেক্সট প্ৰশ্ন, আণ্ডাৰ NEP 2020 the school education structure has been restructured into which format? নতুন শিক্ষানীতিৰ মতে বা আণ্ডাৰত স্কুল শিক্ষাটো কি গাঁথনিত যোগ কৰা হৈছে? পুনৰ মানে গাঁথনি কৰা হৈছে। 5+3+3+4, 10+2, 6+4+2, 5+5+2+3? শুদ্ধ উত্তৰটো হ'ব 5+3+3+4। Next, which language is recommended as a medium of instruction until at least grade 5? ক্লাছ 5লৈকে নতুন শিক্ষানীতিয়ে কি ভাষাক মেডিয়াম অফ ইনষ্ট্ৰাকশ্যন হিচাপে ৰাখিছে? ইংলিছ, হিন্দী, লোকেল লেংগুৱেজ, মাদাৰ টাং, সংস্কৃত? শুদ্ধ উত্তৰ হ'ব লোকেল লেংগুৱেজ বা মাদাৰ টাং। নেক্সট প্ৰশ্ন, হাউ মেনি ইয়াৰ্ছ ডাজ দ্য NEP 2020 এল'কেট টু দ্য প্ৰিপেটৰী ষ্টেজ? কিমান বছৰলৈকে নতুন শিক্ষানীতি 2020 প্ৰিপেটৰী ষ্টেজক এল'কেট কৰিছে? 3 বছৰ, 4 বছৰ, 5 বছৰ, 2 বছৰ? শুদ্ধ উত্তৰ 3 বছৰলৈকে। নেক্সট প্ৰশ্ন, which body is set to be the regulatory body for school education under NEP 2020? নতুন শিক্ষানীতি 2020 মতে তলৰ কোনটো ৰেগুলেটৰী বডি স্কুল শিক্ষাৰ কাৰণে অনা হৈছে? MHRD, NCTE, NCERT, স্কুল কোৱালিটি এছেছমেণ্ট এণ্ড এক্ৰিডিটেশ্যন ফ্ৰেমৱৰ্ক? শুদ্ধ উত্তৰ লাষ্টৰটোৱে হ'ব স্কুল কোৱালিটি এছেছমেণ্ট এণ্ড এক্ৰিডিটেশ্যন ফ্ৰেমৱৰ্ক। নেক্সট প্ৰশ্ন, দ্য NEP 2020 introduces coding from which grade onward?
নতুন শিক্ষানীতি 2020 কোডিং তলৰ কোনটো গ্ৰেডৰ পৰা আৰম্ভ কৰাৰ কথা কৈছে গ্ৰেড 5 গ্ৰেড 6 গ্ৰেড 7 গ্ৰেড 8 শুদ্ধ উত্তৰটো হ'ব গ্ৰেড 6 নেক্সট প্ৰশ্ন what is the target for the gross enrollment ratio GER higher education by 2035 2035 চনলৈকে gross enrollment ratio GER কিমানৰ লৈকে টাৰ্গেট লোৱা হৈছে 75 50 60 85% 50% শুদ্ধ উত্তৰ which council is proposed to be established to regulate higher education in India উচ্চ শিক্ষাৰ বাবে নতুন শিক্ষা নীতিয়ে তলৰ কোনটো বডিক ৰেকমেণ্ড কৰিছে Higher Education Council of India HECI University Grants Commission UGC National Board of Accreditation Indian Education Board শুদ্ধ উত্তৰ Higher Education Council of India HECI Next প্ৰশ্ন The NEP 2020 it plans to make what form of education accessible to children with disabilities নতুন শিক্ষা নীতি 2020 তলৰ কোনটো শিক্ষাক গুৰুত্ব দিছে যাতে চিলড্ৰেন উইথ ডিজেবিলিটিজ সকলেও শিক্ষা লাভ কৰিব পাৰে ইনক্লুজিভ এডুকেশ্যন স্পেচিয়েলাইজ এডুকেশ্যন ৰিমোট এডুকেশ্যন অনলি ভোকেশ্যনেল এডুকেশ্যন অনলি শুদ্ধ উত্তৰটো হ'ব ইনক্লুজিভ এডুকেশ্যন নেক্সট প্ৰশ্ন হাউ অফেন উইল ষ্টুডেণ্টছ আণ্ডাৰগো বোৰ্ড এক্সামছ আণ্ডাৰ NEP 2020 নতুন শিক্ষা নীতি 2020 মতে ষ্টুডেণ্টসকলে বোৰ্ড এক্সাম কিমান বাৰ দিব লাগিব once a year every 6 months flexibility to take exams twice a year at the end of each semester শুদ্ধ উত্তৰটো হ'ব flexibility to take exams twice a year এবছৰতে দুবাৰ পৰীক্ষাত বহাৰ তেওঁলোকক flexibility দিয়া হৈছে next প্ৰশ্ন which of the following is introduced to reduce the weight of school bag খুব গধুৰ হৈ গৈ আছে প্ৰতিদিনে তাক কমাবলৈ নতুন শিক্ষা নীতিয়ে কি কাৰ্যপন্থা হাতত লৈছে ডিজিটেল টেক্সটবুকছ ৰিডিউচ সিলেবাছ সিঙ্গল এছেছমেন্ট এট দ্য এণ্ড অফ দ্য ইয়াৰ বেক ফ্ৰী ডেজ শুদ্ধ উত্তৰটো হ'ব বেক ফ্ৰী ডেজ এনেকুৱাও কিছুমান দিন থাকিব সাপ্তাহিক য'ত কোনো ধৰণৰ বেগ স্কুলত ছাত্ৰ ছাত্ৰীসকলে নিব নালাগে Next, how many years does the NEP 2020 suggest for an undergraduate degree with multiple exit options? নতুন শিক্ষা নীতি 2020 মতে undergraduate degree multiple exit optionৰ হতে কিমান বছৰলৈকে আগবঢ়াইছে 2 বছৰ 3 বছৰ 4 বছৰ 5 বছৰ শুদ্ধ উত্তৰ 4 years হ'ব আগত 3 আছিল এতিয়া 4 হ'ল Next, which type of curriculum is being introduced to replace the rigid separation between academic, vocational and extracurricular activities. তলৰ কোনটো টাইপ অফ কাৰিকুলামটো ইন্ট্ৰডিউস কৰিছে নতুন শিক্ষা নীতিয়ে যাতে আগৰ ৰিজিড সেপাৰেশন যেটো আছিল একাডেমিক ভোকেশনাল আৰু এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিছৰ মাজত তাক শেষ কৰিবলৈ ইউনিফৰ্ম কাৰিকুলাম ফ্লেক্সিবল এণ্ড হোলিষ্টিক কাৰিকুলাম এক্সাম বেসড কাৰিকুলাম স্কিল স্পেচিফিক কাৰিকুলাম শুদ্ধ উত্তৰ হ'ব ফ্লেক্সিবল আৰু হোলিষ্টিক কাৰিকুলাম অনা হৈছে নেক্সট প্ৰশ্ন what kind of assessments does NEP 2020 emphasize for students কেনে ধৰণৰ assessment প্ৰক্ৰিয়া আনিছে নতুন শিক্ষা নীতি 2020 যাতে ষ্টুডেণ্টৰ ওপৰত emphasize বা গুৰুত্ব দিব পাৰি regular high stakes exams continuous competency based assessments only theoretical assessments net traditional exams only শুদ্ধ উত্তৰ হ'ব continuous competency based assessment মানে continually test হৈ থাকিব next what does NEP 2020 propose for teacher training programs নতুন শিক্ষা নীতি NEP 2020 teacher training programৰ বিষয়ে কি কথা propose কৰিছে mandatory 2-year program 4-year integrated B.Ed program only online courses practical only training শুদ্ধ উত্তৰ হ'ব 4 বছৰীয়া integrated B.Ed course এতিয়া অনা হৈছে 4-year integrated B.Ed course বা program next প্ৰশ্ন the NEP emphasizes the integration of which field with education নতুন শিক্ষা নীতিয়ে তলৰ কোনটো ফিল্ডক শিক্ষাৰ লগত ইন্টিগ্ৰেট বা একত্ৰীকৰণ কৰাৰ বাবে চেষ্টা চলাইছে only arts STEM STEM মানে science technology
এডুকেশ্যন মেডিচিন নেকি মই চিয়'ৰ নহয় হিউমেনিটিজ অনলি নে আৰ্টছ ষ্টেম এণ্ড হিউমেনিটিজ শুদ্ধ উত্তৰ হ'ব আৰ্টছ ষ্টেম এণ্ড হিউমেনিটিজ নেক্সট হোৱাট নিউ ফিচাৰ ইজ প্ৰপ'জ ফৰ অল হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যনছ কেনেধৰণৰ নতুন বৈশিষ্ট্য প্ৰপ'জ কৰা হৈছে নতুন শিক্ষানীতিৰ দ্বাৰা উচ্চ শিক্ষাৰ শিক্ষানুষ্ঠানৰ বাবে গ্ৰেডেড অট'নমি ৰিজিড ডিপাৰ্টমেণ্ট ষ্ট্ৰাকচাৰ্ছ মেণ্ডেটৰী ইউনিফৰ্ম নে চেণ্ট্ৰেলাইজ চিলেবাছ শুদ্ধ উত্তৰ হ'ব গ্ৰেডেড অট'নমি নেক্সট হাউ ডাজ NEP 2020 ইণ্টেণ্ড টু মেক ইণ্ডিয়ান হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যনছ গ্ল'বেলি কম্পিটিটিভ নতুন শিক্ষানীতি 2020 কেনেধৰণৰ ভাৰতীয় উচ্চ শিক্ষাক মানে আনিব বিচাৰিছে যিটোৱে গোটেই পৃথিৱীতেই কম্পিটিশ্যন কৰিব পাৰিব setting up collaborations with foreign universities promoting foreign language courses emphasizing only domestic faculty limiting international students শুদ্ধ উত্তৰ হ'ব setting up collaborations with foreign universities বিদেশৰ বিভিন্ন বিশ্ববিদ্যালয়ৰ লগত কোলাবৰেশ্যন একেলগে মিলি কাম কৰাৰ কাৰ্য এই নতুন শিক্ষা নীতিয়ে ল'বলৈ দিছে বা ৰেকমেণ্ডেশ্যন কৰিছে নেক্সট দ্য NEP 2020 suggest vocational education from which class নতুন শিক্ষানীতি 2020 কিমান ক্লাছৰ পৰা ভকেশ্যনেল শিক্ষাটো দিব লাগে বুলি কৈছে ক্লাছ 5 ক্লাছ 6 ক্লাছ 8 ক্লাছ 9 ক্লাছ 6 এইটো খুব এটা সুন্দৰ পদক্ষেপ নেক্সট which of the following is not a focus of NEP 2020 তলৰ কোনটো নতুন শিক্ষানীতি 2020ৰ মূল কথা নহয় হায়াৰ লিটাৰেচি ৰেটছ ৰট লাৰ্ণিং ডিজিটেল লিটাৰেচি ইনক্লুজিভ এডুকেশ্যন শুদ্ধ উত্তৰ ৰট লাৰ্ণিং মুখস্থ বিদ্যা এইটো বাদ দিব দিছে নেক্সট NEP 2020 introduces what kind of pedagogical framework in schools নতুন শিক্ষানীতি 2020 কেনেধৰণৰ পেডাগজিকেল ফ্ৰেমৱৰ্ক স্কুলৰ বাবে আগবঢ়াইছে এজ স্পেচিফিক ফ্ৰেমৱৰ্ক লাৰ্ণাৰ চেণ্টাৰ্ড ফ্ৰেমৱৰ্ক গ্ৰেড স্পেচিফিক ফ্ৰেমৱৰ্ক ইউনিফৰ্ম কাৰিকুলাম শুদ্ধ উত্তৰ হ'ব লাৰ্ণাৰ চেণ্টাৰ্ড ফ্ৰেমৱৰ্ক নেক্সট হোৱাট ইজ দ্য মেইন গ'ল অফ NEP 2020 ইন টাৰ্মছ অফ স্কিল যদি আমি দক্ষতাৰ ক্ষেত্ৰত কথা কওঁ তেতিয়াহ'লে নতুন শিক্ষানীতিয়ে কেনেধৰণৰ কথা বা কেনেধৰণৰ লক্ষ্য আগবঢ়াইছে to make students multilingual, to make students job ready with life skills, to increase sports participation, and to emphasize theoretical learning only. শুদ্ধ উত্তৰ হ'ব to make students job ready with life skill. জীৱনত যিবোৰ দক্ষতা প্ৰয়োজন হ'ব তাৰ লগতে সমসাময়িকভাৱেই জব ৰেডি কৰাটো ইয়াৰ প্ৰমুখ উদ্দেশ্য Next, which ministry is primarily responsible for implementing NEP 2020? তলৰ কোনটো এজেঞ্চি বা মিনিষ্ট্ৰি 2020ৰ NEP ইমপ্লিমেণ্ট কৰাৰ বাবে দায়িত্বত থাকিব মিনিষ্ট্ৰি অফ এডুকেশ্যন মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছ মিনিষ্ট্ৰি অফ কালচাৰ মিনিষ্ট্ৰি অফ ফাইনেন্স শুদ্ধ উত্তৰ মিনিষ্ট্ৰি অফ এডুকেশ্যন নেক্সট which year does NEP 2020 set as a target to fully implement the new structure নতুন শিক্ষানীতি 2020ৰ সম্পূৰ্ণ গাঁথনিসমূহ যাতে ইমপ্লিমেণ্ট কৰিব পাৰে যাতে সেইটো ধৰাতলত নিব পাৰে তাৰ বাবে কি লক্ষ্য লোৱা হৈছে 2025 30 35 40 চন 2040 চন লোৱা হৈছে নেক্সট what percentage of public spending on education does NEP 2020 target 2020 NEPয়ে কিমান বাজেট পইচা বাজেটৰ কিমান অংশ পইচা শিক্ষাত লগাবলৈ মানে ৰেকমেণ্ড কৰাৰ কথা কৈছে 2% 4% 6% 8% 6% next what new kind of certification will be introduced for students after the completion of each level of education কেনেধৰণৰ চাৰ্টিফিকেশ্যন ইন্ট্ৰডিউচ কৰিছে ষ্টুডেণ্টৰ বাবে প্ৰতিটো লেভেলৰ এডুকেশ্যন শেষ কৰাৰ পিছত প্ৰফিচিয়েঞ্চি চাৰ্টিফিকেশ্যন কম্পিটেঞ্চি বেছড চাৰ্টিফিকেশ্যন লেভেল স্পেচিফিক চাৰ্টিফিকেশ্যন ষ্টেণ্ডাৰ্ডাইজ এছেছমেণ্ট চাৰ্টিফিকেশ্যন শুদ্ধ উত্তৰটো হ'ব কম্পিটেঞ্চি বেছড চাৰ্টিফিকেশ্যন নেক্সট প্ৰশ্ন Under NEP 2020, which stage focuses on experiential learning such as
প্লে বেসড এণ্ড এক্টিভিটি বেসড এডুকেশ্যন নতুন শিক্ষানীতি 2020 তলৰ কোনটো এক্সপেৰিয়েঞ্চিয়েল লাৰ্ণিঙক গুৰুত্ব দিছে যেনে প্লে বেসড এডুকেশ্যন আৰু এক্টিভিটি বেসড এডুকেশ্যন প্ৰিপেৰেটৰী ষ্টেজ ফাউণ্ডেশ্যনেল ষ্টেজ মিডল ষ্টেজ ছেকেণ্ডেৰী ষ্টেজ শুদ্ধ উত্তৰ হ'ব ফাউণ্ডেশ্যনেল ষ্টেজ Next, according to NEP 2020, in which grades does the middle stage fall in the new school structure? নতুন শিক্ষানীতি 2020 গ্ৰেড স্কুল মানে মিডল ষ্টেজক কোনটো গ্ৰেডৰ লগত কোনটো স্কুল ষ্ট্ৰাকচাৰ লগত তুলনা কৰিছে গ্ৰেড 6-8 গ্ৰেড 3-5 গ্ৰেড 9-12 গ্ৰেড 1-3 গ্ৰেড 6 আৰু 8ক মিডল ষ্টেজ বুলি ধৰা যাব Which of these is a key focus on the secondary stage as per NEP 2020? নতুন শিক্ষা নীতিৰ মতে secondary stage to secondary stageৰ প্ৰমুখ ফ'কাছটো কি হ'ব play based learning critical thinking and multidisciplinary study fine motor skills development নে basic literacy and numeracy শুদ্ধ উত্তৰ হ'ব critical thinking and multidisciplinary study Next, what is one major goal of introducing early childhood care and education under NEP 2020? নতুন শিক্ষানীতি 2020 আধাৰত early childhood care and education ECCE বুলি এটা পলিচি অনা হৈছে ইয়াৰ প্ৰমুখ গোলটো কি to introduce competitive exams only early to develop foundational literacy and numeracy to ensure language proficiency by grade 1 to delay primary education by 2 years শুদ্ধ উত্তৰ হ'ব to develop foundational literacy and numeracy next the NEP 2020 recommends setting up which body to standardize Indian Sign Language ISL across the country নতুন শিক্ষা নীতিয়ে ইণ্ডিয়ান চাইন লেংগুৱেজ ভাৰতীয় যিটো যে চাইন লেংগুৱেজ য'ত মানুহে আকাৰে ইংগিতে ফেচিয়েল এক্সপ্ৰেশ্যনৰ দ্বাৰা কথা পাতে সেইটোক চাইন লেংগুৱেজ গতিকে সেই চাইন লেংগুৱেজটো গোটেই ভাৰতবৰ্ষত ব্যৱহাৰ কৰাৰ কথা কৈছে যাতে যিসকল ষ্টুডেণ্টে কথা ক'ব নোৱাৰে বা তেওঁলোকৰ কিবা ডিফিকাল্টি আছে মানে তাতো যাতে তেওঁলোকৰ বাধা নাহে শিক্ষাত সেইটো কাক দায়িত্ব দিয়া হৈছে যে এই বডিয়ে সেইটো কৰিব চেণ্ট্ৰেল ইনষ্টিটিউট অফ ইণ্ডিয়ান লেংগুৱেজেছ ইণ্ডিয়ান চাইন লেংগুৱেজ ইনষ্টিটিউট নেশ্যনেল লেংগুৱেজ চেণ্টাৰ ইনষ্টিটিউট অফ স্পেচিয়েল এডুকেশ্যন শুদ্ধ উত্তৰ হ'ব ইণ্ডিয়ান চাইন লেংগুৱেজ ইনষ্টিটিউট নেক্সট NEP 2020 proposes to transform the assessment process by shifting towards which approach নতুন শিক্ষানীতি 2020 এই কথাটো প্ৰপ'জ কৰিছে যে এছেছমেণ্ট প্ৰচেছটো কমপ্লিটলি ট্ৰান্সফৰ্ম কৰিব লাগে আৰু তাৰ ঠাইত কি কৰিব লাগে মেমৰাইজেশ্যন বেছড এক্সামছ কণ্টিনিউৱাছ এণ্ড ফৰ্মেটিভ এছেছমেণ্ট ছিংগল হাই ষ্টেক্স এক্সামছ প্ৰেক্টিকেল অনলি এছেছমেণ্ট শুদ্ধ উত্তৰ কণ্টিনিউৱাছ এণ্ড ফৰ্মেটিভ এছেছমেণ্ট এইটো ডাঙৰ প্ৰব্লেম হৈ আছে মানে এইটো কৰাৰ কথা কৈছে Next, under NEP 2020, which type of board exams are recommended to reduce student stress? নতুন শিক্ষানীতি 2020 মতে বোৰ্ড এক্সামত যাতে ষ্টুডেণ্টৰ ষ্ট্ৰেছটো কম হয় তাৰ বাবে কি কাৰ্য কৰা হৈছে অনলি ছাবজেক্টিভ এক্সামছ হাই ষ্টেক্স এক্সামছ ইন কোৰ ছাবজেক্টছ মডুলাৰ বোৰ্ড এক্সামছ অফাৰ টুৱাইচ এ ইয়েৰ প্ৰেক্টিকেল এক্সামছ অনলি শুদ্ধ উত্তৰটো হ'ব মডুলাৰ বোৰ্ড এক্সামছ অফাৰ টুৱাইচ এ ইয়েৰ Next, which organization will replace the existing National Testing Agency for conducting university entrance exam as proposed in NEP 2020? বৰ্তমানৰ National Testing Agency তাৰ স্থানত ইউনিভাৰ্চিটি এন্ট্ৰেন্স এক্সাম পাতিবলৈ নতুন শিক্ষা নীতিয়ে এটা নতুন সংগঠনৰ কথা কৈছে বা এজেঞ্চিৰ কথা কৈছে সেইটো কি University Grants Commission, Higher Education Council of India, Indian Higher Education Commission, the National Testing Agency remains unchanged. শুদ্ধ উত্তৰটো হ'ব the National Testing Agency থাকিব এইটো চেঞ্জ নহয় নেক্সট NEP 2020 মতে ই কেনে ধৰণৰ স্কিলক ষ্টুডেণ্টৰ মাজত ইনষ্টিল কৰিবলৈ চেষ্টা কৰিছে যাতে ৰিয়েল ৱৰ্ল্ড প্ৰব্লেম লগত যুঁজিব পাৰে
memorization skills, soft and life skills, only technical skills, only physical skills. শুদ্ধ উত্তৰ soft and life skills. Next প্ৰশ্ন, what is one of the aims of the Gender Inclusion Fund? Gender Inclusion Fund নতুন শিক্ষা নীতিয়ে প্ৰপ'জ কৰিছে। ইয়াৰ প্ৰমুখ গ'লটো কি, এইমটো কি? To promote more male teachers, to ensure equal opportunities for women and transgender students, to fund technical education programs, to support rural school buildings only. শুদ্ধ উত্তৰ হ'ব to ensure equal opportunities for women and transgender students. Next, which digital platform has NEP 2020 emphasized to enhance online learning and digital resources? নতুন শিক্ষানীতি 2020 তলৰ কোনটো অনলাইন লাৰ্ণিং আৰু ডিজিটেল ৰিচোৰ্চক গুৰুত্ব দিছে? দীক্ষা, ডিজিটেল ইণ্ডিয়া, ই বিদ্যা পৰ্টেল, ভাৰত নেট। শুদ্ধ উত্তৰ হ'ব দীক্ষা, DIKSHA. Next, NEP 2020 suggests merging the regulatory bodies AICTE and UGC under which umbrella organization? নতুন শিক্ষানীতিয়ে দুটা ৰেগুলেটৰী বডি AICTE আৰু UGCক একেলগে মাৰ্জ কৰিব বিচাৰিছে আৰু সেই একেলগে মাৰ্জ কৰাৰ নামটো কি হ'ব? Higher Education Department, Higher Education Council of India, National Council of Educational Research নে Indian Institute of Education? শুদ্ধ উত্তৰ হ'ব Higher Education Council of India, HECI. Next প্ৰশ্ন, what is the role of the proposed National Educational Technology Forum NETF as per NEP 2020? নতুন শিক্ষা নীতিৰ মতে National Educational Technology Forum NETF-ৰ ভূমিকা কি হ'ব? To create new educational games, to provide a platform for sharing ideas on educational technology, to standardize the curriculum across schools, to conduct teacher assessments. শুদ্ধ উত্তৰ to provide a platform for sharing ideas on educational technology. Next, the NEP 2020 envisions flexibility in curriculum, allowing students to choose subjects across streams. What is this approach called? নতুন শিক্ষানীতি 2020 কাৰিকুলামত ফ্লেক্সিবিলিটি অনাৰ কথা কৈছে যাতে ষ্টুডেণ্টে নিজৰ মতে ছাবজেক্ট আৰু ষ্ট্ৰীম চুজ কৰিব পাৰে। গতিকে ইয়াক কি বুলি কোৱা হৈছে? এই পন্থাক ফ্লেক্সিবল চিলেবাছ ছিষ্টেম, মাল্টিডিচিপ্লিনাৰী কাৰিকুলাম, ষ্ট্ৰীমলাইন কাৰিকুলাম, ডুৱেল এনৰলমেণ্ট প্ৰগ্ৰেম। শুদ্ধ উত্তৰ হ'ব মাল্টিডিচিপ্লিনাৰী কাৰিকুলাম। Next, which language policy does NEP 2020 support to encourage multilingualism? তলৰ কোনটো ভাষা নীতিয়ে নতুন শিক্ষা নীতিত বা নতুন শিক্ষা নীতিয়ে নিজেই মাল্টিলিংগুৱেলিজমক ছাপোৰ্ট কৰিছে? 2 লেংগুৱেজ ফৰ্মুলা, ছিংগল লেংগুৱেজ ফৰ্মুলা, 3 লেংগুৱেজ ফৰ্মুলা, মাদাৰ টাং অনলি ফৰ্মুলা। শুদ্ধ উত্তৰ 3 লেংগুৱেজ ফৰ্মুলা। Next, under NEP 2020, which level of education is no longer mandatory for teachers in schools and higher education? নতুন শিক্ষানীতি 2020 মতে তলৰ কোনটো শিক্ষা আৰু প্ৰয়োজন নহয়, বাধ্যতামূলক নহয় স্কুলৰ শিক্ষকৰ কাৰণে আৰু হায়াৰ এডুকেশ্যন বাবে? PhD, BEd, ডিপ্ল'মা, এমফিল আৰু এটা নাইকিয়া হৈ গ'ল। Which new system of higher education is introduced under NEP 2020 for students who want to discontinue and later resume their studies? কি নতুন পন্থা উচ্চ শিক্ষাত অনা হৈছে যাতে যিটো নতুন শিক্ষা নীতিয়ে গ্ৰহণ কৰিছে য'ত ষ্টুডেণ্টে যদিও ডিছকণ্টিনিউ কৰিব বিচাৰিছে পঢ়া, পিছত কিন্তু যদি মন যায় পুনৰ পঢ়িবলৈ পাৰিব, তাক কি বুলি কোৱা যাব বা কয়? ফিক্স স্কেজুল, অ'পেন এণ্ড ফ্লেক্সিবল স্কেজুল, একাডেমিক বেংক অফ ক্ৰেডিটছ, ডিফাৰ্ড গ্ৰেজুৱেশ্যন। তো ইয়াক কোৱা হ'ব একাডেমিক বেংক অফ ক্ৰেডিটছ। নেক্সট প্ৰশ্ন, আণ্ডাৰ NEP 2020, হোৱাট ইজ দ্য প্ৰাইমেৰী গ'ল অফ দ্য নেশ্যনেল ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমেৰেচি মিছন? নতুন শিক্ষা নীতিয়ে নেশ্যনেল ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমেৰেচি মিছন আনিছে। ইয়াৰ প্ৰাথমিক লক্ষ্যটো কি হ'ব? To focus on adult education, to establish literacy among adults, to ensure all children attain basic literacy and numeracy by grade 3, and to introduce competitive exams at grade 3. শুদ্ধ উত্তৰ to ensure all children attain basic literacy and numeracy by grade 3. Next প্ৰশ্ন, what is the proposed teaching approach for younger students in NEP 2020 to avoid rote learning? নতুন শিক্ষা নীতিয়ে যাতে মুখস্থ বিদ্যাত বেছি গুৰুত্ব নিদি ছাত্ৰ ছাত্ৰীয়ে বা য়ং মাইণ্ডে যাতে শিক্ষাক এটা বেলেগ ধৰণে লয় আৰু এনজয় কৰিব পাৰে আৰু বহুত কথা শিকিব পাৰে, তাৰ কাৰণে কি টিচিং এপ্ৰ'চ আনিছে?
Direct instruction, interactive learning with projects, only theoretical lessons, annual exams only. শুদ্ধ উত্তৰ interactive learning with projects, projectsৰ দ্বাৰা interactive learning কৰি. Next, according to NEP 2020, vocational education school should be integrated at which stage to develop practical skill. নতুন শিক্ষানীতি 2020 মতে ভকেশনেল শিক্ষাক কিহৰ লগত সংযোগ কৰিব লাগে যাতে প্ৰেক্টিকেল স্কিলো ডেভেলপ হয়. এইটো কোনটো ষ্টেজৰ কথা কৈছে? হায়াৰ এডুকেশ্যন, সেকেন্ডাৰী এণ্ড মিডল স্কুল লেভেলছ, প্ৰিপেৰেটৰী লেভেল অনলি, পোষ্ট গ্ৰেজুৱেশ্যন অনলি. শুদ্ধ উত্তৰ হ'ব সেকেন্ডাৰী এণ্ড মিডল স্কুল লেভেলছ. Next, who was the chairperson of the NEP 2020 drafting panel? নতুন শিক্ষানীতি 2020ৰ ড্ৰাফটিং পেনেলৰ চেয়াৰমেন কোন আছিল? এইটো কিন্তু মনত থবই. স্মৃতি ইৰাণী, ৰমেশ পোখৰিয়াল, কৃষ্ণস্বামী কস্তুৰী ৰংগন, কপিল সিব্বল. শুদ্ধ উত্তৰ চি, কৃষ্ণস্বামী কস্তুৰী ৰংগন. Next, according to Krishnaswamy Kasturirangan, what is the basis for language education in NEP 2020? তো ড্ৰাফট কমিটিৰ চেয়াৰমেনৰ মতে তেওঁৰ মতে লেংগুৱেজ এডুকেশ্যনৰ বেচিছটো কি হ'ব লাগে? ইম্পজিশ্যন অফ এ ছিংগল লেংগুৱেজ, ইউজ অফ অনলি ইংলিছ এজ এ মিডিয়াম, মাল্টিলিংগুৱেল ফ্লেক্সিবিলিটি, ৰিজনেল লেংগুৱেজ ৰিকুৱাৰমেণ্ট অনলি. শুদ্ধ উত্তৰ মাল্টিলিংগুৱেল ফ্লেক্সিবিলিটি তেওঁ গুৰুত্ব দিছে. Next, what did Krishnaswamy Kasturirangan clarify regarding language policy in NEP 2020? তো তেওঁ কিছুমান বস্তুত ক্লেৰিফাই কৰিছিলে যিটো মিছকনচেপশ্যন মানুহৰ মাজত বাঢ়ি গৈছিলে. সেইটো কি আছিলে? অনলি হিন্দী ইজ ইম্প'জ ইন স্কুলছ, ইংলিছ ইজ মেণ্ডেটৰী এট অল লেভেলছ, ন' লেংগুৱেজ ইজ বিং ইম্প'জ, সংস্কৃত ইজ দ্য মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন. ন' লেংগুৱেজ ইজ বিং ইম্প'জ, কাৰণ সকলোৱে নিজৰ মাতৃভাষাত শিক্ষাদান কৰিব পাৰিব. What has the University Grants Commission recommended regarding NEP 2020? UGCয়ে NEP 2020 কি recommendation দিছিল? Implementation without awareness, translation into regional languages, spreading awareness among students and teachers, eliminating language requirements. শুদ্ধ উত্তৰ spreading awareness among students and teachers. এইটো তেওঁ বিচাৰিছিল তেওঁলোকে. What is the primary focus of NEP 2020 as stated by Prime Minister Narendra Modi? Narendra Modi ভাৰতৰ সন্মানীয় প্ৰধানমন্ত্ৰীৰ মতে নতুন শিক্ষানীতি 2020ৰ প্ৰাথমিক ফ'কাছটো কি? মেমৰাইজেশ্যন অফ ফেক্টছ, হাউ টু থিংক ৰাডাৰ দেন হোৱাট টু থিংক, জব স্পেচিফিক স্কিলছ অনলি, ষ্ট্ৰিক্ট ডিচিপ্লিনাৰী নলেজ. শুদ্ধ উত্তৰ হাউ টু থিংক ৰাডাৰ দেন হোৱাট টু থিংক. Next, according to Prime Minister Modi, what shift does NEP 2020 emphasize in education? তো Prime Minister Modiৰ মতে, Prime Minister Modiৰ মতে নতুন শিক্ষানীতি 2020 শিক্ষাৰ ক্ষেত্ৰত কি ডাঙৰ চেঞ্জ আনিছে? From critical thinking to rote learning, from skills to knowledge retention, from memorization to critical thinking, from creative skills to subject knowledge, from memorization to critical thinking. শুদ্ধ উত্তৰ হ'ব. Which organization plays a key role in promoting NEP 2020 awareness? নতুন শিক্ষানীতি 2020ৰ প্ৰমোচনৰ বাবে কোনটো সংগঠনে খুব বেছি ডাঙৰ ভূমিকা লৈছে? Central Board of Secondary Education CBSE, University Grants Commission UGC, National Institute of Open Schooling NIOS, National Council of Educational Research and Training NCERT. শুদ্ধ উত্তৰ হ'ব UGC, University Grants Commission. What does NEP 2020 aim to reduce according to its emphasis on how to think? How to think বুলি এটা কনচেপ্ট নতুন শিক্ষানীতি আনিছে. ইয়াৰ প্ৰমুখ উদ্দেশ্যটো কি? Dependency on competitive exams, rote learning, creative expression, emphasis on language learning. এয়া আছিল rote learning, মুখস্থ বিদ্যা কমাই পেলোৱা. In NEP 2020, which approach is encouraged in teaching as opposed to factual memorization? তলৰ কোনটো এপ্ৰ'চ নতুন শিক্ষানীতি 2020 ফ'কাছ বেছিকৈ কৰিছে মেমৰাইজেশ্যনক বাদ দি, মানে ফেক্সুৱেল মেমৰাইজেশ্যন খুব বেছি হয়, ভাতৰ লেখীয়া মুখস্থ কৰা বিদ্যাটো বেছি আছে, সেইটো কমাবলৈ. এম্ফেচিছ অন ষ্টেণ্ডাৰ্ডাইজ টেষ্টিং, ইনকুৱাৰী বেছড লাৰ্ণিং, লেংগুৱেজ ফ'কাছ কাৰিকুলাম অনলি, ট্ৰেডিশ্যনেল লেকচাৰিং, ইনকুৱাৰী বেছড লাৰ্ণিঙক গুৰুত্ব দিছে. গতিকে ইয়াতে আমি সামৰিছোঁ. প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত
ইংৰাজী বিষয়ৰ কেইটামান প্ৰশ্ন আজিৰ এই ভিডিঅ'টিত আমি সলভ কৰিবলৈ চেষ্টা কৰিম। প্ৰথম প্ৰশ্নটি হৈছে চুজ দ্য কাৰেক্ট অপশ্যন টু কমপ্লিট দ্য চেণ্টেন্স। চুজ দ্য কাৰেক্ট অপশ্যন টু কমপ্লিট দ্য চেণ্টেন্স। ডিছপাইট দ্য হেভি ৰেইন দ্য মেথছ ডেছ। ডিছপাইট দ্য হেভি ৰেইন দ্য মেথছ কি হ'ব? ৱেণ্ট বাই নে ৱেণ্ট অন নে ৱেণ্ট আপ নে ৱেণ্ট ইন? শুদ্ধ উত্তৰ হ'ব ৱেণ্ট অন। নেক্সট প্ৰশ্ন, ৱেণ্ট অন কিয় হ'ব? কাৰণ ৱেণ্ট অন মানে চলি থাকিল। যদিও বহুত ডাঙৰ বৰষুণ দিছিল কিন্তু মেথছটো চলি থাকিল, সেইবাবে ৱেণ্ট অন হ'ব। নেক্সট প্ৰশ্ন, আইডেণ্টিফাই দ্য এৰ'ৰ ইন দ্য চেণ্টেন্স। তলৰ চেণ্টেন্সত এৰ'ৰ আমি উলিয়াব লাগে। ইচ অফ দ্য ষ্টুডেণ্টছ হেভ ছাবমিটেড দেয়াৰ এছাইনমেণ্টছ অন টাইম। কি হ'ব? ইচ অফ ভুল হৈছে নে ষ্টুডেণ্টছ নে হেভ নে অন টাইম? শুদ্ধ উত্তৰ হ'ব হেভ। হেভটো ভুল হৈছে। নেক্সট, ইটছ থাকিলে সদায় ছিংগুলাৰ হয়। মই আগৰ ভিডিঅ'টো কৈছোঁ ইটছ হৈছে ছিংগুলাৰ, গতিকে ছিংগুলাৰ লগত ছিংগুলাৰ ভাৰ্বে খাব, গতিকে হেজ হ'ব লাগে নিয়ম মতে। ইয়াত হ'ব লাগে ইটছ অফ দ্য ষ্টুডেণ্টছ হেজ ছাবমিটেড দেয়াৰ এছাইনমেণ্ট অন টাইম, কিন্তু ইয়াত হেভ হ'ল, তো হেভটো আমাৰ বাবে ভুল। নেক্সট প্ৰশ্ন, কিন্তু পুনৰ কৈছোঁ যে যদি ক'ৰবাত কিবা খেলি মেলি হৈছে বা আপোনালোকে মোৰ কথা খেলি মেলি পাইছে, তাক পুনৰ কিন্তু ৰিভাইজ কৰাটো আপোনালোকৰ দায়িত্ব, সেইটো ৰিভাইজ কৰি ল'ব। নেক্সট, ফিল ইন দ্য ব্লেংক উইথ দ্য কাৰেক্ট প্ৰিপজিশ্যন। প্ৰিপজিশ্যন কাৰেক্টৰ লগত আপোনালোকে, আৰু এটা কথা কৈছোঁ, আপোনালোকে যদি বিশেষ ডাউট নাথাকে তো এনে বিনা কাৰণত যাক মানে য'ত ত'ত গৈ কমেণ্ট কৰি টাইমবোৰ ৱেষ্ট নকৰিব, আৰু সদায় নিজৰ গ'লটো আগত থ'ব। গ'লটো যদি আগত থয় তেতিয়া কি হ'ব? লেটছ চে বোলে আপুনি কাট অফ মাৰ্কটো ধৰি লৈছে বোলে 60 হ'ব, 60তকৈ বেছি নাযায়, তেতিয়াহ'লে আৰু আপোনাৰ মাইণ্ডটো তাতে ৰৈ যাব। 100+ নহ'ব পাৰে আপোনাৰ মানে ইন ৰিয়েলিটি কাট অফ মাৰ্কটো 100+ নহ'ব পাৰে, কিন্তু যদি আপুনি 140 মানে 140 বাৰু গোটেই মাৰ্কছটোৱে হয়, বোলে 120 বুলি ধৰি থৈছে, 130 বুলি ধৰি থৈছে, তেতিয়াহ'লে আপুনি ৰিয়েলিটিত যিটো কাট অফ মাৰ্ক হ'ব সেইটো চুবলৈ বেছি আপুনি সক্ষম হ'ব। আপুনি ধৰিয়ে ল'লে এই 60 হ'ব 50 হ'ব, তেতিয়াহ'লে আৰু আপুনি হয়তো 30-40তে ৰখি যাব, বা আপোনাৰ মাইণ্ডছেটটো তাতে ৰখি যাব। যদি কেনেবাকৈ তাতকৈ বেছি যদি মাৰ্কছ হৈ যায় কি হ'ব তেতিয়া? সেইকাৰণে নিজৰ যিটো এইম থাকে সেইটো সদায় বেছি কৰি থ'ব লাগে, সেইটো কম কৰিব নালাগে। আৰু য'তে ত'তে যি টি বহুত আমি টাইম ৱেষ্ট কৰি দিওঁ, কাৰোবাক কমেণ্ট দি এইটো আমুক তামুক তামুক তামুক, আপুনি নিজকে ইম্প্ৰুভ কৰাত লাগি থাকক। নেক্সট হৈছে হি ইজ ভেৰি গুড ডেছ মেথমেটিক্স। এট ইন অন উইথ। শুদ্ধ উত্তৰ হ'ব এট। হি ইজ ভেৰি গুড এট মেথমেটিক্স। কিয়? কাৰণ গুড এটটো কাৰেক্ট কল'কেশ্যন হয়। ইংৰাজীত কল'কেশ্যন বুলি এটা কনচেপ্ট আছে, গতিকে গুড এটটো হৈছে কাৰেক্ট কল'কেশ্যন। নেক্সট প্ৰশ্ন, ছিলেক্ট দ্য কাৰেক্ট ৱৰ্ড ফৰ্ম। ছিলেক্ট দ্য কাৰেক্ট ৱৰ্ড ফৰ্ম। তো তলৰ কাৰেক্ট ৱৰ্ড ফৰ্মটো আপোনালোকে ছিলেক্ট কৰক। দ্য টিচাৰ আস্ক দ্য ষ্টুডেণ্টছ টু ৰিড দ্য ডেছ কেয়াৰফুলি বিফ'ৰ ষ্টাৰ্টিং দ্য টেষ্ট। দ্য টিচাৰ আস্ক দ্য ষ্টুডেণ্টছ টু ৰিড দ্য ডেছ। ইনষ্ট্ৰাকশ্যনছ, ইনষ্ট্ৰাক্টিং নে ইনষ্ট্ৰাক্টেড? শুদ্ধ উত্তৰ হ'ব ইনষ্ট্ৰাকশ্যনছ কেয়াৰফুলি বিফ'ৰ ষ্টাৰ্টিং দ্য টেষ্ট। নেক্সট প্ৰশ্ন, ইয়াত আমাৰ ইনষ্ট্ৰাকশ্যন কিয় হ'ল? কাৰণ ইনষ্ট্ৰাকশ্যনছটো হৈছে কাৰেক্ট নাউন, যিটোৱে গাইডলাইন বা ডাইৰেকশ্যন বুজায়। তো ইয়াত আছিলে আমাৰ বহুতখিনি বস্তু, ইনষ্ট্ৰাক্ট আছিলে, ইনষ্ট্ৰাকশ্যনছ আছিলে, ইনষ্ট্ৰাক্টিং আছিলে, ইনষ্ট্ৰাক্টেড আছিলে। শুদ্ধটো হ'ব ইনষ্ট্ৰাকশ্যনছ। নেক্সট প্ৰশ্ন, চুজ দ্য মষ্ট এপ্ৰপ্ৰিয়েট কনজাংশ্যন টু কমপ্লিট দ্য চেণ্টেন্স। তো আমাক আটাইতকৈ এপ্ৰপ্ৰিয়েট কনজাংশ্যনটো কমপ্লিট কৰিবলৈ দিছে। ইউ কেন টেক মাই কাৰ ডেছ ইউ প্ৰমিছ টু ড্ৰাইভ কেয়াৰফুলি। ইউ কেন টেক মাই কাৰ ডেছ ইউ প্ৰমিছ টু ড্ৰাইভ কেয়াৰফুলি। কি হ'ব? ইফ, এন, বাট, বিকজ। শুদ্ধ উত্তৰ হ'ব ইউ কেন টেক মাই কাৰ ইফ ইউ প্ৰমিছ টু ড্ৰাইভ কেয়াৰফুলি। নেক্সট প্ৰশ্ন, ইফ কিয় হ'ল? কাৰণ ইয়াতে কণ্ডিশ্যনৰ কথা আছে, চৰ্ত আছিল সেইবাবে।
Next, identify the correct sequence of words to complete the sentence. Correct sequence of words to complete the sentence to আমি ইয়াত মানে সেই সেই প্ৰব্লেমটো ছল্ভ কৰিব লাগে. Dash the light they could see nothing. খালি থাকি হ'ব despite the light, because of the light, without light, due to light. শুদ্ধ উত্তৰ without the lights they could see nothing. উইথাউট কিয় হ'ল কাৰণ ইয়াত অভাৱৰ কথা কৈছে. অভাৱৰ কথা ক'লে যেনে ইয়াত লেক অফ লাইট বুলি কৈছে, সেইকাৰণে আমি উইদাউট দ্য লাইট বুলি ক'ম. নেক্সট, চুজ দ্য কাৰেক্ট অপশ্যন টু ফিল ইন দ্য ব্লেংক. খালী ঠাই পূৰণ কৰিব দিছে. আই এম লুকিং ফৰৱাৰ্ড টু ডেছ ইউ এট দ্য কনফাৰেঞ্চ. আই এম লুকিং ফৰৱাৰ্ড টু ডেছ ইউ এট দ্য কনফাৰেঞ্চ. মিট হ'ব, মিটিং হ'ব, মিটছ হ'ব নে মেট হ'ব? শুদ্ধ উত্তৰ হ'ব মিটিং. I am looking forward to meeting you at the conference. Next প্ৰশ্ন, লুকিং ফৰৱাৰ্ড কিয় হ'ল? কাৰণ লুকিং ফৰৱাৰ্ডটো হৈছে এটা জেৰান মানে ভাৰ্ব প্লাছ ING থাকে ইয়াত. সেইবাবে য'তে ভাৰ্ব প্লাছ ING থাকে তাত আমি প্ৰেজেণ্ট কণ্টিনিউৱাছ হৈ থকা শব্দ এটা ব্যৱহাৰ কৰোঁ. যেনে ইয়াত আই এম লুকিং ফৰৱাৰ্ড টু মিটিং ইউ এট দ্য conference, বা I am looking forward to seeing you at the conference, মানে ING থকাই আমি তাত ব্যৱহাৰ কৰোঁ. Next, select the correct word to complete the sentence. Select the correct word to complete the sentence. She gave a very dash speech at the award ceremony. She gave a very inspired speech, inspiring speech, inspiration speech, inspired speech. শুদ্ধ উত্তৰ হ'ব ইনস্পায়াৰিং, কাৰণ ইনস্পায়াৰিংটো হৈছে এটা বিশেষণ, এডজেক্টিভ, যিটোৱে মটিভেশ্যনক বা আপলিফটিঙক বুজায়. নেক্সট, চুজ দ্য এপ্ৰপ্ৰিয়েট অপশ্যন টু কমপ্লিট দ্য চেণ্টেঞ্চ. এপ্ৰপ্ৰিয়েট অপশ্যন বিচাৰিব দিছে যিটো চেণ্টেঞ্চক কমপ্লিট কৰিব পাৰে. জন প্ৰিফাৰ্ছ টি, সেইটো আমি প্ৰায় কৰিছোঁ আমাৰ ক্লাছ 10-12ত. জন প্ৰিফাৰ্ছ টি ডেছ কফি, ফ্ৰম কফি, টু কফি, অভাৰ কফি, ৰাডাৰ কফি. আৰু যদি প্ৰিফাৰেঞ্চ থাকে তাত কি হয়, টু আমি ব্যৱহাৰ কৰিব লাগে. এইটো কিন্তু মনত থ'ব. তাৰপিছত আইডেণ্টিফাই দ্য এৰৰ ইন দ্য চেণ্টেঞ্চ. তলৰ চেণ্টেঞ্চত এৰৰ বিচাৰিব দিছে. নিডাৰ দ্য ষ্টুডেণ্টছ নৰ দ্য টিচাৰ ৱেৰ ৰেডি ফৰ দ্য এক্সাম. নিডাৰটো হ'ব, দ্য ষ্টুডেণ্টছ হ'ব, দ্য টিচাৰ হ'ব নে ৱেৰ হ'ব? শুদ্ধ উত্তৰটো ৱেৰ হ'ব. নিডাৰ দ্য ষ্টুডেণ্টছ নৰ দ্য টিচাৰ ৱেৰ ৰেডি ফৰ দ্য এক্সাম. কিয় ৱেৰ হ'ব? কাৰণ চিন্স দ্য টিচাৰটো হৈছে এটা ছিংগুলাৰ শব্দ, সেইকাৰণে ইয়াত ৱাজ হ'ব লাগিছিল, ইয়াত কিন্তু ৱেৰ হ'ল. ৱেৰ হোৱা কাৰণে এইটো ভুল হৈছে. নেক্সট প্ৰশ্ন, ফিল ইন দ্য ব্লেংক. কুৱেশ্যনটো কৈছে চি ছাকচিডেড ডেছ হাৰ্ড ৱৰ্ক এণ্ড ডিটাৰমিনেশ্যন. চি ছাকচিডেড ডেছ হাৰ্ড ৱৰ্ক এণ্ড ডিটাৰমিনেশ্যন. ডেছপাইট হাৰ হাৰ্ড ৱৰ্ক এণ্ড ডিটাৰমিনেশ্যন, ডিউ টু হাৰ হাৰ্ড ৱৰ্ক এণ্ড ডিটাৰমিনেশ্যন নে বিকজ অফ নে অ'য়িং? শুদ্ধ উত্তৰ হ'ব বিকজ অফ. চি ছাকচিডেড বিকজ অফ হাৰ হাৰ্ড ৱৰ্ক এণ্ড ডিটাৰমিনেশ্যন. কিয় বিকজ অফ হ'ব? কাৰণ ইয়াত এটা কাৰণৰ কথা কৈছে আৰু কাৰণটো হৈছে হাৰ্ড ৱৰ্ক আৰু ডিটাৰমিনেশ্যন. নেক্সট, এৰৰ আইডেণ্টিফিকেশ্যন প্ৰশ্ন. আইডেণ্টিফাই দ্য এৰৰ ইন দ্য চেণ্টেঞ্চ. ইচ অফ দ্য বয়জ আৰ ছাপ'জ টু ব্ৰিং দেয়াৰ অ'ন লাঞ্চ. ইচ অফ দ্য বয়জ আৰ ছাপ'জ টু ব্ৰিং দেয়াৰ অ'ন লাঞ্চ. ইচ অফ টু ভুল নে দ্য বয়জ নে আৰ নে দেয়াৰ? শুদ্ধ উত্তৰটো আৰ হ'ব. কিয় আৰ হ'ব? কাৰণ ইজটো হৈছে ছিংগুলাৰ, মই আগতেও কৈছিলোঁ, আৰু কাৰেক্ট ভাৰ্বটো হ'ব ইজ. ছিংগুলাৰ লগতে ছিংগুলাৰ ভাৰ্বে খায়. ইয়াত কিন্তু আৰ আছে, গতিকে আৰটো ভুল. নেক্সট, চেণ্টেঞ্চ ট্ৰান্সফৰ্মেশ্যন. চেণ্টেঞ্চ ট্ৰান্সফৰ্মেশ্যন ইনভাৰ্জন বুলিও কয়. ইয়াৰ লগত জড়িত আমি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ যদি খুচৰি চাওঁ তাত আমি এইবোৰ পাওঁ. চেণ্টেঞ্চ ট্ৰান্সফৰ্মেশ্যন ইনভাৰ্জনৰ লগত জড়িত প্ৰশ্ন. চুজ দ্য কাৰেক্ট ট্ৰান্সফৰ্মেশ্যন অফ দ্য ফলোয়িং চেণ্টেঞ্চ. চুজ দ্য কাৰেক্ট ট্ৰান্সফৰ্মেশ্যন অফ দ্য ফলোয়িং চেণ্টেঞ্চ. I had no sooner arrived than the meeting started. I had no sooner arrived than the meeting started. এইটো হৈছে আমাৰ চেণ্টেঞ্চ. গতিকে কোনটো শুদ্ধ হ'ব, মানে কাৰেক্টটো কোনটো হ'ব? য়েছ, no sooner I had arrived than the meeting started নে no sooner had I arrived than the meeting started. Had I no sooner arrived when the meeting started. Sooner had I arrived no then the meeting started. শুদ্ধ উত্তৰ no sooner had I arrived than the meeting started. তো শুদ্ধ হ'ব. কিয় হ'ব? কাৰণ ইনভাৰ্টেড ষ্ট্ৰাকচাৰ্ছত
নো sooner থাকিলে সদায় দেন খায় এইটোতো আমি জানোৱেই আৰু সেইটোৱে ইয়াত ব্যৱহাৰ হৈছে কিন্তু ইয়াৰ লগত হেডটো ব্যৱহাৰ কৰিব লাগে আৰু আমাৰ নম্বৰ বিটোকে ইয়াত সেইটো খাপ খাইছে নেক্সট হৈছে চেণ্টেন্স এৰেঞ্জমেণ্টৰ লগত জড়িত প্ৰশ্ন এৰেঞ্জ দ্য ফলোয়িং পাৰ্টছ টু ফৰ্ম এ কোহেৰেণ্ট চেণ্টেন্স এৰেঞ্জ দ্য ফলোয়িং পাৰ্টছ টু ফৰ্ম এ কোহেৰেণ্ট চেণ্টেন্স পিটো কৈছে দে মাষ্ট কিউটো কৈছে ফলো দ্য ৰুলছ আৰটো কৈছে ইন অৰ্ডাৰ টু এছটো কৈছে বি ছাকচেছফুল কোনটো শুদ্ধ হ'ব পি কিউ আৰ এছ পি আৰ কিউ এছ নে এছ আৰ পি কিউ নে পি আৰ এছ কিউ শুদ্ধ উত্তৰ বিটো হ'ব পি আৰ কিউ এছ মানে হৈছে পিটো দে মাষ্ট আৰু ফলো দ্য ৰুলছ দে মাষ্ট ফলো দ্য ৰুলছ পি আৰ আৰু কিউ এছ ক'ত গ'ল sorry they must PR in order to follow the rules be successful এইটো নেক্সট এক্সপ্লেনেশ্যন কিয় এইটোতো আমি গম পালোৱে বাৰু সেইটো বাদ দিওঁ ভকেবুলাৰীৰ লগত জড়িত এটা প্ৰশ্ন চিননিম চুজ দ্য ৱৰ্ড ডেট ইজ ক্লজেষ্ট ইন মিনিং টু বেনিভলেণ্ট লগত জড়িত আটাইতকৈ উত্তম চিননিমটো কোনটো হ'ব ক্ৰুৱেল কাইণ্ড ইনডিফাৰেণ্ট চেলফিছ শুদ্ধ উত্তৰ হ'ব কাইণ্ড বেনিভলেণ্ট মানে কাইণ্ড নেক্সট ভকেবুলাৰী হয় এণ্টনিম লগত জড়িত বিপৰীত শব্দ কুৱেশ্যন হৈছে চুজ দ্য ৱৰ্ড ডেট ইজ অপজিট ইন মিনিং টু এবাণ্ডেণ্টৰ অপজিট মিনিংটো কি হ'ব ছাফিচিয়েণ্ট এম্পল স্কেয়াৰ্ছ অভাৰফ্ল'য়িং শুদ্ধ উত্তৰ হ'ব স্কেয়াৰ্ছ মানে নাটনি প্ৰিপজিশ্যন কমপ্লিট দ্য চেণ্টেন্স উইথ দ্য কাৰেক্ট প্ৰিপজিশ্যন হি ৱাজ এছেইমড ডেছ হিজ একশ্যন ইন হিজ একশ্যনছ ফৰ হিজ একশ্যনছ অফ হিজ একশ্যনছ নে এবাউট হিজ একশ্যনছ শুদ্ধ উত্তৰ হ'ব অফ হিজ একশ্যনছ নেক্সট প্ৰশ্ন টেন্সৰ লগত জড়িত চুজ দ্য কাৰেক্ট টেন্স টু কমপ্লিট দ্য চেণ্টেন্স বাই দ্য টাইম উই এৰাইভ চি ডেছ হাৰ প্ৰেজেণ্টেশ্যন চি উইল কমপ্লিট হাৰ প্ৰেজেণ্টেশ্যন নে চি উইল হেভ কমপ্লিটেড হাৰ প্ৰেজেণ্টেশ্যন নে চি কমপ্লিটেড হাৰ প্ৰেজেণ্টেশ্যন নে চি কমপ্লিটছ হাৰ প্ৰেজেণ্টেশ্যন শুদ্ধ উত্তৰ হ'ব চি উইল হেভ কমপ্লিটেড to present simple present perfect হ'ব নেক্সট প্ৰশ্ন মানে সিম্পল নহয় মোৰ ভুল হৈছে হেতু দা ফিউচাৰ পাৰফেক্ট টেন্স হ'ব ফিউচাৰ পাৰফেক্ট টেন্স য'ত মানে উইল হেভ প্লাছ ভাৰ্ব 3 হয় মানে ভৱিষ্যৰ কোনোবা এটা ঠাইত হ'বগে আৰু নেক্সট প্ৰশ্ন সাবজেক্ট ভাৰ্ব এগ্ৰিমেণ্ট লগত জড়িত আমি কেইটামান কথা মানে কেইটামান প্ৰশ্ন আগতেও কৰিছিলোঁ এই ভিডিঅ'ত এইটো প্ৰথম কৰিছোঁ সাবজেক্ট ভাৰ্ব এগ্ৰিমেণ্ট লগত জড়িত কিন্তু বহুত কথা আছে আপোনালোকে সেই ৰুলছসমূহ গুগলতো পাই যাব চুজ দ্য কাৰেক্ট অপশ্যন টু কমপ্লিট দ্য চেণ্টেন্স নিডাৰ অফ দ্য এনচাৰ্ছ ডেছ কাৰেক্ট আৰ কাৰেক্ট নে ইজ কাৰেক্ট ৱেৰ কাৰেক্ট বি কাৰেক্ট শুদ্ধ উত্তৰটো ইজ হ'ব কাৰণ নিডাৰটো হৈছে ছিংগুলাৰ সেইকাৰণে ছিংগুলাৰ ভাৰ্ব ইজটো খাব তাৰপিছত আহিল ৰিলেটিভ ক্লজেছ লগত জড়িত প্ৰশ্ন চুজ দ্য কাৰেক্ট অপশ্যন টু কমপ্লিট দ্য চেণ্টেন্স That is the woman their car was stolen. Whose car was stolen? Ne whom car was stolen? Ne who car was stolen? Which car was stolen? শুদ্ধ উত্তৰ whose হ'ব whose car was stolen. Whose to মানে পজেশ্যনক বুজায় যে তাৰ আছে তাৰ হয় যাৰ নেকি তেনেকুৱা নেক্সট ডাইৰেক্ট ইনডাইৰেক্ট স্পীচৰ লগত প্ৰশ্ন কনভাৰ্ট দ্য ফলোয়িং চেণ্টেন্স ইনটু ইনডাইৰেক্ট স্পীচ He said, I am going to the market. কিটো শুদ্ধ হ'ব He said that he was going to the market. He said that he is going to the market. He said that he would go to the market. He said he has gone to the market. শুদ্ধ উত্তৰ কি হ'ব শুদ্ধ উত্তৰ হ'ব He said that he was going to the market. এইটো শুদ্ধ হ'ব নেক্সট প্ৰশ্ন কিয় হ'ব কাৰণ যেতিয়া আমি ইনডাইৰেক্ট স্পীচলৈ নিওঁ তেতিয়া প্ৰেজেণ্ট টেন্সটো কি হ'লে যায় পাষ্ট কণ্ডিশ্যনলৈ গুচি যায় সেইকাৰণে ৱাজ গোয়িং হ'ল নেক্সট এক্টিভ পেছিভ ভইচৰ লগত জড়িত কনভাৰ্ট দ্য ফলোয়িং চেণ্টেন্স টু পেছিভ ভইচলৈ নিব লাগে দ্য মেনেজাৰ এপ্ৰুভ দ্য প্ৰপ'জেল এইটো হৈছে আমাৰ চেণ্টেন্স ইয়াক আমি পেছিভ ভইচলৈ নিম দ্য প্ৰপ'জেল ইজ এপ্ৰুভ বাই দ্য মেনেজাৰ দ্য প্ৰপ'জেল ৱাজ এপ্ৰুভ বাই দ্য মেনেজাৰ দ্য প্ৰপ'জেল হেড বিন এপ্ৰুভ বাই দ্য মেনেজাৰ নে দ্য প্ৰপ'জেল ইজ বিং এপ্ৰুভ বাই দ্য মেনেজাৰ শুদ্ধ উত্তৰ হ'ব দ্য প্ৰপ'জেল ৱাজ এপ্ৰুভ বাই দ্য মেনেজাৰ কিয় হ'ব কাৰণ প্ৰপ'জেলটো হ'ব ইয়াত অবজেক্ট যিটো ছাবজেক্ট হৈ গৈছে আৰু ভাৰ্বটো তেনেকুৱাকৈ চেঞ্জ হৈ গৈছে
নেক্সট প্ৰশ্ন ফ্ৰেজ ৰিপ্লেচমেণ্ট লগত জড়িত প্ৰশ্নটো হৈছে select the correct phrase to replace the underlined portion. She was capable of quickly adapting to changing circumstances. She was capable of quickly adapting to changing circumstances. Adapting quickly to changes শুদ্ধ নে adapting quick toward change নে adapting with fast change নে adapting quick change শুদ্ধ উত্তৰটো হ'ব adapting quickly to changes. নেক্সট এডেপ্টিং কুইকলিটো কিয় হ'ল কাৰণ এডেপ্টিং কুইকলি টু চেঞ্জেছ এইটোৱে হৈছে গ্ৰেমেটিকেলি কাৰেক্ট চেণ্টেঞ্চ আৰু তেতিয়াহে ইয়াৰ মিনিংটো বৰ্তি থাকে সেইবাবে হ'ল নেক্সট ইডিয়ম এণ্ড ফ্ৰেজেছ লগত জড়িত প্ৰশ্ন চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ইডিয়ম হিট দ্য নেইল অন দ্য হেড ইডিয়ম আৰু ফ্ৰেজৰ লগত জড়িত কিন্তু প্ৰশ্ন আহিব পাৰে গতিকে ইডিয়মৰ বহুতকেইটা আছে লিষ্ট সেইবোৰ আপোনালোকে গুগলতো ডাউনলোড কৰিব পাৰে PDF ৰূপে সেইবোৰ কিন্তু মিনিঙৰ সৈতে মুখস্থ বা মনত থোৱাটো ভাল ফ্ৰেজকেইটাও একেই যিমান পাৰে আৰু চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ইডিয়ম হিট দ্য নেইল অন দ্য হেড ইয়াৰ মিনিংটো কি হ'ব টু মিছ আণ্ডাৰষ্টেণ্ড ছামথিং টু ডেছক্ৰাইব একজেক্টলি হোৱাট ইজ কজিং এ ছিটুৱেশ্যন টু মিছ এন অপৰচুনিটি টু আৰ্গু উইথ ছামৱান শুদ্ধ উত্তৰ হ'ব টু ডেছক্ৰাইব একজেক্টলি হোৱাট ইজ কজিং এ ছিটুৱেশ্যন নেক্সট ফ্ৰেজল ভাৰ্ব লগত জড়িত চুজ দ্য কাৰেক্ট অপশ্যন টু কমপ্লিট দ্য চেণ্টেঞ্চ She needs to dash her work before submitting it. She needs to dash her work before submitting it. Look into her work হ'ব নে look after her work হ'ব নে look over her work নে look out এইটো ফ্ৰেজল ভাৰ্বৰ লগত জড়িত গতিকে ফ্ৰেজল ভাৰ্বৰ কথা মই ক'লোৱে যে বহুত আছে অসংখ্য আছে গতিকে মেইনকেইটা বা মানে এটা মানে কমেও মানে 500টা ডাউনলোড কৰি পিনি তাৰ বিষয়ে জানি থ'লে ভাল আৰু লুক অভাৰটো শুদ্ধ হ'ব কাৰণ লুক অভাৰ মানে হৈছে আৰু ভালকৈ চোৱা ৰিভিউ কৰা এক্সামিন কৰা নেক্সট কণ্ডিশ্যনেল চেণ্টেঞ্চৰ লগত জড়িত প্ৰশ্ন আহিছে গতিকে চুজ দ্য কাৰেক্ট অপশ্যন টু কমপ্লিট দ্য চেণ্টেঞ্চ বুলি কৈছে ইফ আই হেড ন'ন এবাউট দ্য ইভেণ্ট আই ডেছ কি হ'ব আই উইল এটেণ্ড হ'ব নে উড এটেণ্ড হ'ব নে উড হেভ এটেণ্ডেড নে হেড এটেণ্ডেড শুদ্ধ উত্তৰটো হ'ব উড হেভ এটেণ্ডেড নেক্সট এডজেক্টিভ আৰু এডভাৰ্ব লগত জড়িত চুজ দ্য কাৰেক্ট অপশ্যন টু কমপ্লিট দ্য চেণ্টেঞ্চ বুলি কৈছে চি ছিংছ ডেছ বিউটিফুল নে বিউটিফুলি নে বিউটিফাই নে মোৰ বিউটিফুল শুদ্ধ উত্তৰ হ'ব বিউটিফুলি চি ছিংছ মোৰ বিউটিফুলিটো চৰি চি ছিংছ বিউটিফুলি হ'ব মোৰ নহয় নেক্সট হৈছে কিয় নহয় কাৰণ এডভাৰ্ব হৈছে বিউটিফুলি আৰু বিউটিফুলিটো মানে এইভাবে ব্যৱহাৰ কৰা হয় যাতে কোনো ব্যক্তিয়ে কেনেকুৱাকৈ গাইছে তাক দেখাবলৈ এইটো ব্যৱহাৰ কৰা মানে ভাৰ্বটোকে মডিফাই কৰি পেলাই নেক্সট প্ৰনাউন ইউচেজ লগত জড়িত প্ৰনাউন ইউচেজ কুৱেশ্যনটো হৈছে চুজ দ্য কাৰেক্ট প্ৰনাউন টু কমপ্লিট দ্য চেণ্টেঞ্চ নিডাৰ জন নৰ মেৰী হেজ ফিনিছ ডেছ হোমৱৰ্ক দেয়াৰ হোমৱৰ্ক হিজ হোমৱৰ্ক হাৰ হোমৱৰ্ক নে হিজ অৰ হাৰ হোমৱৰ্ক শুদ্ধ উত্তৰটো হিজ অৰ হাৰ হ'ব ইয়াতো আমাৰ ছাবজেক্ট ভাৰ্বৰ লগতে জড়িত অলপমান খেলিমেলি হৈছে গতিকে এক্সপ্লেনেশ্যনটো হৈছে চিন্স যিহেতু নিডাৰ নৰ হৈছে দুজন ব্যক্তিক তেওঁলোকক ইণ্ডিভিজুৱেলি কথাটোত বৰ্ণনা কৰিছে সেইকাৰণে ছিংগুলাৰ প্ৰনাউনটো ব্যৱহাৰ কৰিব লাগিব হিজ অৰ হাৰ নেক্সট জেৰান্স আৰু ইনফিনিটিভছৰ লগত জড়িত প্ৰশ্ন চুজ দ্য কাৰেক্ট অপশ্যন টু কমপ্লিট দ্য চেণ্টেঞ্চ চি এনজয়ছ ডেছ ইন দ্য মৰ্ণিং She enjoys dash in the morning. She enjoys to swim in the morning. Swimming in the morning. Swim in the morning ne swims in the morning. She enjoys swimming in the morning শুদ্ধ হ'ব কাৰণ ইয়াত ভাৰ্ব এনজয়ছ যিটো আছে তাৰ লগত ভাৰ্ব প্লাছ ING জেৰানটো খাব বুজিছেনে এনজয়ছৰ লগত চি এনজয়ছ কুকিং থাকে চি এনজয়ছ ডান্সিং থাকে তো ইয়াৰ এনজয়ছৰ পিছত জেৰান আছে গতিকে জেৰান থকাৰ কাৰণে ING খাব আৰ্টিকল লগত জড়িত প্ৰশ্ন চুজ দ্য কাৰেক্ট আৰ্টিকল টু কমপ্লিট দ্য চেণ্টেঞ্চ হি ইজ ডেছ অনেষ্ট মেন এ অনেষ্ট মেন এন অনেষ্ট মেন দ্য অনেষ্ট মেন নে ন' আৰ্টিকল এন অনেষ্ট মেন হ'ব এন কিয় হয় গম পায় নেক্সট কনজাংশ্যন লগত জড়িত চুজ দ্য কাৰেক্ট কনজাংশ্যন টু কমপ্লিট দ্য চেণ্টেঞ্চ
কাৰেক্ট কনজাংশ্যনৰ কথা কৈছে কি হ'ব I was tired dash I decided to go to bed early I was tired but I decided to go to bed early because I decided to go to bed early so I decided to go to bed early since I decided to bed early so হ'ব I was tired so I decided to go to bed early so কিয় হৈছে কাৰণ soটোৱে ইয়াত appropriate conjunction হয় যিটোৱে কাৰণ আৰু ইফেক্টক ভালকে এই সেন্টেন্সত দেখুৱাইছে নেক্সট কম্পেৰিজন লগত জড়িত প্ৰশ্ন choose the correct comparison to complete the sentence the book is dash than that one more interesting than that one interestinger এটোটো শব্দ নাই বাৰু most interesting না interesting শুদ্ধ উত্তৰ more interesting হ'ব কাৰণ ইয়াত কম্পেয়াৰ কৰা হৈছে যতে কম্পেয়াৰ কৰা তাত আমি more শব্দটো ব্যৱহাৰ কৰোঁ বিশেষকৈ যদি দুজন বা দুটা আইটেমৰ মাজত যদি আমি কম্পেয়াৰ কৰোঁ ডিটাৰমিনাৰ প্ৰশ্ন choose the correct determiner to complete the sentence there are dash apples in the basket কি হ'ব few apples little apples a few much apples শুদ্ধ উত্তৰ হ'ব a few apples a few কিয় হ'ব কাৰণ a few to সদায় countable noun লগত জড়িত কৰা হয় a few is appropriate for countable nouns like apples next model লগত জড়িত প্ৰশ্ন question choose the correct modal verb to complete the sentence correct modal verb to কি হ'ব you dash bring your id to enter the building you dash bring your id to enter the building you could bring your id to enter the building should ne must ne may শুদ্ধ উত্তৰ must হ'ব you must bring your id to enter the building must কি হ'ব কাৰণ mustটোৱে ইয়াত মানে লাগিবই হে ষ্ট্ৰং নেচেছিটিটো বা ৰিকুৱাৰমেণ্টটো দেখুৱাইছে আকৌ সাবজেক্ট প্লাস ভাৰ্ব এগ্ৰিমেন্টৰ বিষয়ে প্ৰশ্ন choose the correct form of the verb to complete the sentence each of the students dash responsible for their own work each of the students are responsible হ'ব নে is নে have নে were শুদ্ধ উত্তৰটো is হ'ব কাৰণ each to আগতে কৈছিলো সিঙ্গুলাৰ হয় সেইকাৰণে সিঙ্গুলাৰ লগতে সিঙ্গুলাৰ ভাবে খায় next sentence correction choose the correct option to replace the underlined portion if necessary underline portionক আমি চেঞ্জ কৰিব দিছে মানে আমাক যদি এটো প্ৰয়োজন হয় she told that she will arrive soon কোনটো হ'ব she told that she will arrive soon told that she would arrive soon told that she will arrive soon said that she would arrive soon no correction required she said that she would arrive soon to শুদ্ধ হ'ব she told that she will arrive soon এটো ভুল হ'ব she said that she would arrive soon শুদ্ধ হ'ব toldৰ বাবে মানে ডাইৰেক্ট অবজেক্ট লাগে আৰু said to ইয়াৰ কাৰণে মানে এটো ভুল হৈছে বুজি পাইছে next preposition লগত জড়িত choose the correct preposition to complete the sentence the meeting will be held this Monday meeting to সোমবাৰে হ'ব কি খাব correct preposition in Monday নহয় কেতিয়াও on Monday at Monday by Monday on হ'ব কাৰণ যেতিয়া সপ্তাহৰ কথা কওঁ বা দিনৰ কথা কওঁ সদায় অনে ব্যৱহাৰ কৰা যায় antonym choose the correct antonym of the word optimistic আমি বহুত এটো প্ৰশ্ন সলভ কৰিছো কোনটো শুদ্ধ হ'ব hopeful pessimistic cheerful joyful শুদ্ধ উত্তৰটো হ'ব আপোনাৰ pessimistic optimistic মানে আশাবাদী pessimistic মানে আছে নিৰাশাবাদী next synonym লগত জড়িত প্ৰশ্ন choose the correct synonym for the word adversary adversary synonym কি হ'ব friend হ'ব supporter হ'ব rival হ'ব assistant শুদ্ধ উত্তৰ rival হ'ব adversary মানে হৈছে শত্ৰুতা বুলি বহুত বেছি নহয় আৰু মানে আৰু বিপৰীত মানে আপোনাৰ প্ৰতিদ্বন্দ্বী next error spotting question হৈছে identify the part of the sentence with an error এটা sentence error আমাক কৈছে যে এটা sentence এই সেন্টেন্সৰ পাৰ্ট এটা এৰৰ আছে কৈছে হেতু আমি উলিয়াব লাগে neither of the brothers are going to the party গটিকে কি ভুল হৈছে neither of নে the brothers are going to the party কোনটো হ'ব are going to ভুল হ'ব কাৰণ আগতেও কৈছো যে neither to singular হয় সেইকাৰণে is going এ শুদ্ধ হ'ব are going নহব next word uses homophone লগত জড়িত প্ৰশ্ন choose the correct word to complete the sentence she read the story allowed to her class allowed হ'ব শুদ্ধ উত্তৰ হ'ব allowed কিয় কাৰণ allowed to হৈছে মানে খুব চিঞৰি পঢ়োৱা বা মানে চিঞৰি কোৱা
Fill in the blanks টেন্সৰ লগত জড়িত choose the correct tense to complete the sentence প্ৰশ্ন হ'ল by this time tomorrow we test the project we complete the project will complete the project will have completed the project নে completed the project মানে কাইলৈ ইমান সময়ত আমি এই প্ৰজেক্টটো কৰি শেষ কৰি দিম এটো আমি আগতো কৰিছিলো future perfect will have completed শুদ্ধ হ'ব order of objective লগত জড়িত প্ৰশ্ন হৈছে choose the correct order of adjectives to complete the sentence she wore a dress a dash dress red long silk dress silk long red dress long red silk dress silk red long dress long red silk dress এটো শুদ্ধ হ'ব the correct order of adjective is opinion মানে যেটো correct order হ'ব লাগে adjective or grammatical rule মতে হেতু প্ৰথমে opinion হ'ব তাৰপিছত size তাৰপিছত বয়স তাৰপিছত shape তাৰপিছতে মানে আকৃতি তাৰপিছত কালাৰ তাৰপিছতে origin তাৰপিছত material তাৰপিছত purpose next parallelism লগত জড়িত প্ৰশ্ন choose the correct option to complete the sentence she enjoys reading writing and কি হ'ব to paint painting paint painted শুদ্ধ উত্তৰটো পেইন্টিং হ'ব কাৰণ প্যাৰালেলিজম মানে হৈছে সমান্তৰাল ভাৱে মানে হোৱা গতিকে ইয়াতো সব সেমে হ'ব লাগে মানে ৰিডিং ৰাইটিং পেইন্টিং এটো একেলগে হ'ব লাগে one word substitution লগত জড়িত প্ৰশ্ন choose the one word substitution for a person who collects or studies coin এটো আগত কৰিছো এজন ব্যক্তি যি কইনবোৰ কালেক্ট কৰে ষ্টাডি কৰে তাৰ বিষয়ে কি হ'ব numismatist philatelist archivist anthropologist numismatist শুদ্ধ হ'ব correct form of the word ইয়াত correct form of the word ভৰাব লাগিব choose the correct form of the word to complete the sentence he does the importance of good health realization realizes realized realize শুদ্ধ উত্তৰ realizes হ'ব কাৰণ present tense ৰ পিছত s বা es খাই যদি হেতু subject টো singular হয় কিন্তু হেবুলি আয়ৰ লগত নাখায় conjunction লগত জড়িত প্ৰশ্ন choose the correct conjunction to complete the sentence he didn't study hard thus he failed the test he didn't study hard but he failed the test so he failed the test or he failed the test because he failed the test so হ'ব কাৰণ so to result of not studying লগত জড়িত মানে এটো খালেহে বাকিখিনি খাপ খাব খোৱালেহে next adjective uses লগত জড়িত প্ৰশ্ন choose the correct adjective form to complete the sentence of the two sisters Anna is the dash smart smarter smartest more smart শুদ্ধ উত্তৰ হ'ব smarter কি হ'ব কাৰণ smarter correct comparative form হয় যেতিয়া আমি দুজন ব্যক্তিক কম্পেয়াৰ কৰো reported speech লগত জড়িত প্ৰশ্ন convert the following sentence into reported speech she said I can speak 4 languages গতিকে আমি যদি ইয়াক transform কৰো কি হ'ব she said that she could speak 4 languages she said that she can speak 4 languages she said that she has spoken 4 languages she said that she had spoken 4 languages শুদ্ধ উত্তৰ হ'ব she said that she could speak 4 languages next প্ৰশ্ন আৰু এটা কথা যে ৰিপৰ্টেড স্পিচত can to could হৈ যায় phrase replacement লগত জড়িত প্ৰশ্ন replace the underlined phrases with the correct option ইয়াত হেতু phrase কিবাটো নাই underline to নাই আমি ডাইৰেক্টলি পঢ়ি যাওঁ he is good in english phrase replacement কৰিলে কোনটো হ'ব good on english good at english good over english good with english good at হ'ব যেতিয়া আমি কোনোবা কিবা ভাল বুলি কওঁ তেতিয়া প্ৰায় আমি at টো ব্যৱহাৰ কৰো good at mathematics good at আমুক তামুক তেনেকুৱা ক্লজৰ লগত জড়িত প্ৰশ্ন identify the type of clause in the following sentence although he was tired he continued working noun clause adjective clause adverbial clause independent clause শুদ্ধ উত্তৰ adverbial clause হ'ব এটো although he was tired he continued working কিয় কাৰণ although he was tired এটো হৈছে adverbial clause যত মানে পাৰ্থক্যক দেখুৱাইছে যদিও হি মানে যদিও তেওঁ বহুত টায়াৰ্ড হয় কিন্তু তেওঁ কাম কৰি আছিল word uses confusing word or লগত জড়িত choose the correct word to complete the sentence the principal gave his dash at the end of the event compliment at the end of the event compliment edu compliment হয় খালি স্পেলিং টো বেলেগ comments commentary শুদ্ধ উত্তৰ comments হ'ব comments কিয় হ'ব কাৰণ ইয়াত comments টো appropriate হয় আৰু comments টো হতে remark বা মন্তব্যক বুজাবলৈ ব্যৱহাৰ কৰা হয় sentence arrangement লগত জড়িত প্ৰশ্ন
Arrange the following sentences to form a coherent paragraph. Pete কৈছে in such cases the teacher's role is critical. Q কৈছে sometimes students struggle to understand complex concepts. R কৈছে they can simplify concept by using illustrations and examples. S কৈছে teachers play an important role in the education system. SQRP, QPSR, SRQP, QRSP. শুদ্ধ উত্তৰ SRQP. S টো আগত আহিব তাৰপিছত R টো তাৰপিছত Q তাৰপিছত P. পুনৰ sentence arrangement or প্ৰশ্ন. Arrange the following sentences to form a coherent paragraph. The importance of the internet in education cannot be underestimated. Q কৈছে students and teachers alike use it as valuable resource. R, it provides a vast amount of information at the click of a button. S কৈছে it also allows for easy communication and collaboration. PRSQ, PSRQ, QRSP, SQPR. শুদ্ধ উত্তৰ PRSQ. PRSQ. পুনৰ দেখুৱাই দিছোঁ P টো এইটো, R টো এইটো, S টো এইটো, Q টো সেইটো. গতিকে চেণ্টেন্স এৰেঞ্জমেণ্টৰ লগত জড়িত প্ৰশ্ন আৰু বহুত আছে। আমি নেক্সট ভিডিঅ'ত তাৰ বিষয়ে ডিছকাশ্যন কৰিবলৈ চেষ্টা কৰিম। আপোনালোকে পঢ়ি থাকক, খুব ৰিভাইজ কৰক, নিজাভাৱে নিজৰে ৰিচাৰ্চ কৰক, কাৰো ওপৰত ডিপেণ্ড নহ'ব। ধন্যবাদ। হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত এবাউট আছাম এণ্ড ইটছ পিপল শিতানৰ সম্পৰ্কত কিছু MCQs আজিৰ এই ভিডিঅ'টিত আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম। প্ৰথম প্ৰশ্নটি হৈছে What was a significant challenge that the Times of Assam faced leading to its discontinuation? The Times of Assam অসমৰ আটাইতকৈ পুৰণি ইংৰাজী নিউজ পেপাৰৰ ভিতৰত আহে আৰু কিহৰ বাবে টাইমছ অফ আছাম ডিছকণ্টিনিউ কৰিবলগীয়া হয়, কিহৰ বাবে ই বন্ধৰ দুৱাৰদলিত গৈ পায়। কাৰণটো কি? লেক অফ ৰিডাৰশ্বিপ, পঢ়িবলৈ মানুহ নাইকিয়া হ'ল। কম্পিটিশ্যন ফ্ৰম দ্য আছাম ট্ৰিবিউন, আছাম ট্ৰিবিউনৰ কথা গম পায়, অসমৰ এটা পপুলাৰ ইংলিছ নিউজ পেপাৰ। আছাম ট্ৰিবিউনৰ লগত কম্পিটিশ্যন হোৱাৰ পৰা হ'ল নে ফাইনেন্সিয়েল মিছমেনেজমেণ্ট হ'ল নে পলিটিকেল চেঞ্চৰশ্বিপ হ'ল? শুদ্ধ উত্তৰ হ'ব কম্পিটিশ্যন ফ্ৰম দ্য আছাম ট্ৰিবিউন। সেইবাবে নেক্সট, হোৱাট ইয়েৰ ডিড দ্য টাইমছ অফ আছাম চিজ পাব্লিকেশ্যন? কিমান চনত টাইমছ অফ আছাম পাব্লিকেশ্যনটো বন্ধ হৈ গ'ল? 1939, 1945, 1947, 1948. শুদ্ধ উত্তৰ 1947. Next, which tea baron started the first Assamese newspaper, দৈনিক বাতৰি? দৈনিক বাতৰি কোনজন? দৈনিক বাতৰি হৈছে আমাৰ অসমৰ প্ৰথম নিউজ পেপাৰ, অসমীয়া নিউজ পেপাৰ। কোনজন চাহ বাগিচাৰ উদ্যোগী বুলি ক'ব লাগিব, যিজন মালিক, তেওঁ এই কাৰ্যটো হাতত লৈছিল? জন ডেভিডছন, ৰাধানাথ চাংকাকতি নে শিৱপ্ৰসাদ বৰুৱা নে মাফাজুল হুছেইন? শুদ্ধ উত্তৰ হ'ব শিৱপ্ৰসাদ বৰুৱা। নেক্সট প্ৰশ্ন, when was দৈনিক বাতৰি ফাৰ্ষ্ট পাব্লিছ? কিমান চনত দৈনিক বাতৰি পাব্লিছ হৈছিলে প্ৰথমবাৰৰ বাবে? 12 আগষ্ট 1935, 1 জানুৱাৰী 1935, 15 আগষ্ট 1947, 5 জানুৱাৰী 1935. শুদ্ধ উত্তৰ হৈছে 12 আগষ্ট 1935 চনত প্ৰথম অসমীয়া বাতৰি কাকত দৈনিক বাতৰি প্ৰকাশ হৈছিল। নেক্সট প্ৰশ্ন, হু ৱাজ এপইণ্টেড এজ দ্য এডিটৰ অফ দৈনিক বাতৰি? দৈনিক বাতৰিৰ সম্পাদক কোন আছিল সেইটো সময়ত প্ৰথমবাৰৰ বাবে? ৰাধানাথ চাংকাকতি, মাফাজুল হুছেইন, বাগ্মীবৰ নীলমণি ফুকন নে জীৱন ৰাম ফুকন? শুদ্ধ উত্তৰ হ'ব বাগ্মীবৰ নীলমণি ফুকন। নেক্সট প্ৰশ্ন, which local daily was published by মাফাজুল হুছেইন about a month before দৈনিক বাতৰি? মাফাজুল হুছেইনেও নিজেও এটা লোকেল ডেইলি উলিয়াইছিল দৈনিক বাতৰিৰ এমাহ পূৰ্বে। সেইটোৰ নাম কি আছিল? দৈনিক বাতৰি, হাদিনীয়া বাতৰি, নগৰৰ কথা, আছাম ট্ৰিবিউন? শুদ্ধ উত্তৰ হ'ব নগৰৰ কথা। নেক্সট, হোৱাট টাইপ অফ নিউজ পেপাৰ ৱাজ নগৰৰ কথা? নগৰৰ কথা যিটো নিউজ পেপাৰ কথা কৈছে সেইটো কেনেকুৱা ধৰণৰ আছিল, কেনেকুৱা ধৰণৰ সেইটো বাতৰি কাকত? উইকলি, মান্থলি, ছিংগল পেজ লোকেল ডেইলি, নেশ্যনেল ডেইলি? ছিংগল পেজ লোকেল ডেইলি সেয়া আছিল।
হু পাব্লিছ নগৰৰ কথা কোনে পাব্লিছ কৰিছিলে সেই নগৰৰ কথাটি শিৱপ্ৰসাদ বৰুৱা ৰাধানাথ চাংকাকতি মাফজুল হুছেইন বাগ্মীবৰ নীলমণি ফুকন শুদ্ধ উত্তৰ মাফজল হুছেইন Why did critics hesitate to consider নগৰৰ কথা a full-fledged daily newspaper? কিয় সমালোচকসকলে নগৰৰ কথাক ডেইলি নিউজপেপাৰৰ শিতানত ৰাখিবলৈ টান পায় It was published through infrequently. It covered limited local news. It was only a single-page paper. It lacked editorial staff. শুদ্ধ উত্তৰ It was only a single-page paper. অকল মানে এক পেজৰ পেপাৰহে আছিল সেইবাবে Who was responsible for designing the symbol of দৈনিক বাতৰি দৈনিক বাতৰি যিবোৰ চিম্বল আছিল তাক ডিজাইন কৰাৰ বাবে কোন মানে কাৰ দায়িত্বত আছিল ৰাধানাথ চাংকাকতি শিৱপ্ৰসাদ বৰুৱা মহেন্দ্ৰ ডেকা ফুকন মফজুল হুছেইন মহেন্দ্ৰ ডেকা ফুকন শুদ্ধ উত্তৰ নেক্সট প্ৰশ্ন What was the slogan inscribed inside the symbol of দৈনিক বাতৰিৰ যেটো চিম্বল আছিল তাৰ ভিতৰতে শ্লোগান আছিল হেতু কি লিখা আছিল তাত আই তোৰ বাতৰি পাহাৰে ভয়ামে জানে জুৰিয়ে বোক The news of Assam will reach everywhere. Assam's voice for the people. Unity in diversity. শুদ্ধ উত্তৰ আই তোৰ বাতৰি পাহাৰে ভয়ামে জানে জুৰিয়ে বোক Next প্ৰশ্ন How many employees did শিৱপ্ৰসাদ বৰুৱা appoint for the running of দৈনিক বাতৰিৰ বাবে কিমানজন এমপ্লয়ী ৰাখিছিল শিৱপ্ৰসাদ বৰুৱাই 25 35 45 55 জন আছিল ইয়াত ডাইমেনশনো সুধিছে অলপমান মানে পৃথক প্ৰশ্ন What were the dimensions of the দৈনিক বাতৰি 40 cm into 25 cm মানে শুদ্ধ উত্তৰলৈ যাওঁ 45 cm into 30 cm What were the names of two important newspapers in early 20th century বিংশ শতাব্দীৰ আগৰছোৱাৰ দুটা গুৰুত্বপূৰ্ণ বাতৰি কাকতৰ নাম কি আছিল Assam Tribune and দৈনিক বাতৰি Eastern Herald and Citizen হাদিনিয়া বাতৰি and নগৰৰ কথা Times of Assam and বিজুলী Eastern Herald and Citizen এটো শুদ্ধ হ'ব Who was the first person to complete a dictionary of the Assamese language অসমীয়া ভাষাত প্ৰথম অভিধান কম্পাইল কৰা ব্যক্তিজনৰ নাম কি হেমচন্দ্ৰ বৰুৱা মাইলছ ব্ৰনছন মাখনলাল চলিহা ডক্টৰ মহেশ্বৰ নেওগ মাইলছ ব্ৰনছন শুদ্ধ উত্তৰ In what year was Miles Bronson's dictionary published? কিমান চনত Miles Bronsone dictionary publish কৰিছিল? শুদ্ধ উত্তৰ 1873, 1867, 1910, 1867 শুদ্ধ উত্তৰ What is the name of the first etymological dictionary of the Assamese language? প্ৰথম etymological dictionary কি আছিল অসমীয়া ভাষাৰ চন্দ্ৰকান্ত অভিধান হেমকোষ আধুনিক অসমীয়া অভিধান এংলো আছামিজ ডিকচনেৰী হেমকোষ আছিল How many words were included in হেমচন্দ্ৰ বৰুৱাছ হেমকোষত কিমানটা শব্দ ভৰাইছিলে বা অন্তৰ্ভুক্ত কৰা আছিলে 20000 22,346 30,000 নে নম্বৰ ডি 36,816 তো 22,346 46টা আছিলে Who supervised the compilation of হেমকোষ কোনে supervise কৰিছিল compile কৰোতে নন্দেশ্বৰ চক্ৰৱৰ্তী ৰাধানাথ চাংকাকতি কেপ্টেইন পি.আৰ. গৰ্ডন প্ৰফেসৰ সদমাৰ্চন শুদ্ধ উত্তৰ হ'ব কেপ্টেইন পি.আৰ. গৰ্ডন তেওঁ আছিল নেক্সট What did হেমচন্দ্ৰ বৰুৱা publish in 1873 1873 চনত হেমচন্দ্ৰ বৰুৱাই কি পাব্লিছ কৰিছিল হেমকোষ the first primer of the Assamese language Anglo-Assamese dictionary চন্দ্ৰকান্ত অভিধান the first primer of Assamese language হ'ব Who compiled the first Anglo-Assamese dictionary Anglo-Assamese dictionary কোনে প্ৰথম সম্পাদন কৰিছিল মানে কম্পাইল কৰিছিল হেমচন্দ্ৰ বৰুৱা মাইলছ ব্ৰনছন নে মাখনলাল চলিহা নন্দেশ্বৰ চক্ৰৱৰ্তী শুদ্ধ উত্তৰ মাখনলাল চলিহা In what year was the চন্দ্ৰকান্ত অভিধান published চন্দ্ৰকান্ত অভিধান কেতিয়া প্ৰকাশ পাইছিল 1909 1910 1933 1977 1933 পাইছিলে Which dictionary was published by Assam প্ৰকাশন পৰিষদ in 1977 অসম প্ৰকাশন পৰিষদে 1977 চনত কি অভিধান প্ৰকাশ কৰিছিল
হেমকোক চন্দ্ৰকান্ত অভিধান আধুনিক অসমীয়া অভিধান এংলো আছামিজ ডিক্সনেৰী শুদ্ধ উত্তৰ আধুনিক অসমীয়া অভিধান হোৱাট ৱাজ দ্য টোটেল নাম্বাৰ অফ ৱৰ্ডছ ইন দ্য চন্দ্ৰকান্ত অভিধান চন্দ্ৰকান্ত অভিধানত কিমানটা শব্দৰ সমষ্টি আছিল 22,346 36,816 40,000 25,000 36,816 শুদ্ধ উত্তৰ হ'ব হোৱাট ইজ দ্য মটো অফ দ্য অসম সাহিত্য সভা অসম সাহিত্য সভাৰ মটোটো কি চিৰ চেনেহী মোৰ ভাষা জননী ইউনিটি ইন ডাইভাৰ্চিটি এডুকেশ্যন ফৰ অল নলেজ ইজ পাৱাৰ চিৰ চেনেহী মোৰ ভাষাত জননী শুদ্ধ উত্তৰ হোৱাট ইয়েৰ ৱাজ দ্য অসম সাহিত্য সভা এষ্টাব্লিছ কিমান চনত অসম সাহিত্য সভা স্থাপনা কৰা হৈছিলে 1958 1917 33 47 1917 চনত নেক্সট what was the main vision of the Publication Board of Assam established in 1958 1958 চনত Publication Board of Assam গঠন কৰা হয় ইয়াৰ প্ৰমুখ ভিজন মেইন ভিজনটো কি আছিল to promote English literature to publish and edit books in the language of the state to focus solely on Assamese literature to translate foreign literature into Assamese শুদ্ধ উত্তৰ to publish and edit books in the language of the state Next, which of the following languages does the Publication Board of Assam publish in? কি ভাষাত Publication Board পাব্লিছ কৰিছিল অসমীয়া অনলি ইংৰাজী অসমীয়া বড়ো মিচিং কছাৰী আৰু বেলেগ হিন্দী আৰু বেংগালী অসমীয়াটো কৰিছিল বড়ো মিচিং কছাৰী আৰু অন্যান্য কাৰণ এইটো অসমৰ সকলো ভাষাই ইয়াত সোমাই পৰিছিল What significant historical manuscripts has the Publication Board of Assam worked on? Publication Board of আছামে ইতিহাসৰ লগত জড়িত কি হাতে লিখা পুথি প্ৰকাশ কৰিছিল মেনুস্ক্ৰিপ্ট অফ ৰবীন্দ্ৰনাথ টেগৰ আহোম এণ্ড শংকৰী মেনুস্ক্ৰিপ্ট ভেদিক টেক্সট বুদ্ধিষ্ট স্ক্ৰিপচাৰ্ছ আহোম আৰু শংকৰী মেনুস্ক্ৰিপ্ট তেওঁলোকে পাব্লিছ কৰিছিল হোৱাট ইজ দ্য নেম অফ দ্য ইনফ্লুৱেঞ্চিয়েল মেগাজিন পাব্লিছ বাই দ্য পাব্লিকেশ্যন বৰ্ড অফ আছাম পাব্লিকেশ্যন বৰ্ড অফ আছামে এটা ইনফ্লুৱেঞ্চিয়েল মেগাজিন পাব্লিছ কৰিছিলে কি নাম আছিলে জোনাকী প্ৰকাশ দৈনিক বাতৰি ইষ্টাৰ্ণ হেৰাল্ড প্ৰকাশ আছিলে সেয়া হোৱাট চেলেঞ্জ ইজ কাৰেণ্টলি ফেচড বাই দ্য প্ৰিণ্টিং এণ্ড পাব্লিছিং ইণ্ডাষ্ট্ৰী ইন আছাম বৰ্তমান অসমত প্ৰিণ্টিং আৰু পাব্লিছিং ইণ্ডাষ্ট্ৰীয়ে কি সমস্যাৰ লগত যুঁজি আছে বা কি প্ৰত্যাহ্বানৰ লগত যুঁজি আছে লেক অফ অথাৰ্ছ লেখক নাই মষ্ট বুকছ আৰ আউটচ'ৰ্চ ফৰ প্ৰিণ্টিং হাই ডিমাণ্ড ফৰ আছামিজ লিটাৰেচাৰ এবাণ্ডেঞ্চ অফ লোকেল পাব্লিছিং হাউচেছ most books are outsourced for printing এইটো আমাৰ শুদ্ধ উত্তৰ হ'ব What has been a significant effort of various organizations regarding the printing and publishing situation in Assam অসমত এনে কি significant প্ৰয়াস কৰা হৈছে বিভিন্ন সংগঠনৰ দ্বাৰা যাতে প্ৰিণ্টিং আৰু পাব্লিছিং সিচুৱেশ্যন অসমৰ ঠিক কৰিব পৰা যায় to decrease the number of publications to improve the quality of local printing and publishing এইটোৱে আমাৰ শুদ্ধ উত্তৰ হ'ব What type of manuscript has the Publication Board helped preserve? কেনেকুৱা ধৰণৰ মেনুস্ক্ৰিপ্ট পাব্লিকেশ্যন বৰ্ডে সংৰক্ষণ কৰাত লাগিছে শুদ্ধ উত্তৰ ৰেয়াৰ মেনুস্ক্ৰিপ্ট অফ হিষ্টৰিকেল একাডেমিক এণ্ড কালচাৰেল ইম্পৰ্টেঞ্চ Which influential magazines copies did the Publication Board re-issue? কেনেকুৱা ধৰণৰ মেগাজিনৰ কপি পাব্লিকেশ্যন বৰ্ডে ৰি-ইছ্যু কৰিছিল ডাইৰেক্ট উত্তৰলৈ যাওঁ জোনাকী ইয়াতেই আমাৰ ভিডিঅ'ৰ অন্ত পৰিছে ধন্যবাদ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত এবাউট আছাম এণ্ড ইটছ পিপল চেলেবাছৰ কেইটামান প্ৰশ্ন এই ভিডিঅ'টিত আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম প্ৰথম প্ৰশ্নটি হৈছে which of the following best describes the society of Assam তলৰ কোনটো উক্তিয়ে অসমৰ বিষয়ে বা অসমৰ মানুহৰ বিষয়ে শুদ্ধকৈ কৈছে এ multilinguistic and multi-religious multi-ethnic multilinguistic and multi-religious homogeneous and monolingual multi-ethnic but monolingual শুদ্ধ উত্তৰটো কি হ'ব শুদ্ধ উত্তৰ হ'ব অসম হৈছে multi-ethnic multilinguistic আৰু multi-religious ঠাই multi-ethnic মানে বিভিন্ন সম্প্ৰদায়ৰ মানুহ থাকে multilinguistic মানে বিভিন্ন ভাষা ভাষীৰ লোক থাকে multi-religious মানে বিভিন্ন ধৰ্মীয় আস্থাৰ মানুহ থাকে নেক্সট প্ৰশ্ন which language groups are spoken in Assam তলৰ কোনটো ভাষাৰ গ্ৰুপ দল
অসমত পোৱা যায় দ্ৰাবিডিয়ান ইণ্ডো আৰিয়ান টাই কাডাই এণ্ড অষ্ট্ৰো এছিয়াটিক বি ইণ্ডো আৰিয়ান তিব্বতো বাৰ্মান দ্ৰাবিডিয়ান এণ্ড টাই কাডাই চি তিব্বতো বাৰ্মান ইণ্ডো আৰিয়ান টাই কাডাই এণ্ড অষ্ট্ৰো এছিয়াটিক নম্বৰ ডি দ্ৰাবিডিয়ান ইণ্ডো আৰিয়ান অষ্ট্ৰো এছিয়াটিক এণ্ড টাই কাডাই শুদ্ধ উত্তৰটো হ'ব তিব্বতো বাৰ্মন ইণ্ডো আৰিয়ান টাই কাডাই এণ্ড অষ্ট্ৰো এছিয়াটিক যদি ক'ৰবাত প্ৰনাউন্সিয়েশ্যন খেলিমেলি হৈছে তাৰ বাবে মই ক্ষমা প্ৰাৰ্থী 3 নম্বৰটো হৈছে হোৱাট ইজ আছাম অফেন ৰেফাৰ্ড টু এজ ডিউ টু ইটছ ডাইভাৰ্ছ পপুলেশ্যন অসমত যিহেতু বিভিন্ন ভাষা ভাষী বিভিন্ন লোকৰ সমাগমৰ ঠাই বুলি কোৱা হয় গতিকে অসমক সাধাৰণতে কি বুলি কোৱা হয় মিনি ইণ্ডিয়া ইণ্ডিয়া ইন মিনিয়েচাৰ হাৰ্ট অফ ইণ্ডিয়া নে এথনিক হাব অফ ইণ্ডিয়া শুদ্ধ উত্তৰ হ'ব ইণ্ডিয়া ইন মিনিয়েচাৰ which of the following is not a language group spoken in Assam তলৰ কোনটো ভাষাৰ গ্ৰুপ অসমত পতা নাযায় বা কোৱা নাযায় তিব্বতো বাৰ্মন দ্ৰাবিডিয়ান টাই কাডাই অষ্ট্ৰো এছিয়াটিক দ্ৰাবিডিয়ানটো কোৱা নাযায় বাকী সকলোখিনি ইয়াত আছে নেক্সট দ্য এথনিক এণ্ড লিংগুইষ্টিক ডাইভাৰ্চিটি ইন আছাম ইজ এ ৰিজাল্ট অফ উইচ প্ৰচেছ অসমত যে ইমান এথনিক আৰু লিংগুইষ্টিক ডাইভাৰ্চিটি আছে সেয়া কিহৰ প্ৰক্ৰিয়া বা কিহৰ ফলাফল পপুলেশ্যন কম্পজিশ্যন ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন কালচাৰেল হোমোজিনিটি নে লেংগুৱেজ এণ্ড ইউনিফিকেশ্যন শুদ্ধ উত্তৰ হ'ব পপুলেশ্যন কম্পজিশ্যন নেক্সট হু ৱাজ ৰেছপনচিবল ফৰ দ্য ইনিচিয়েল ক্লাছিফিকেশ্যন অফ আছামছ পপুলেশ্যন বেছড অন ৰেচিয়েল টাইপ ৰেচিয়েল টাইপক এটি যুক্তি লৈ মানে এটি বেছ লৈ কোন ব্যক্তিয়ে প্ৰথমবাৰৰ বাবে ক্লাছিফিকেশ্যন কৰিছিল মানে শ্ৰেণী বিভাজন কৰিছিল অসমৰ মানুহক লৈ এডৱাৰ্ড গেইট হুটন ৰিচলি ভেৰিয়াৰ এলউইন এয়া আছিল ৰিচলি নেক্সট কিন্তু তেওঁৰ এই ক্লাছিফিকেশ্যনটো অসমৰ মানুহে বা সাধাৰণতে গ্ৰহণ কৰা নাযায় কাৰণ তেতিয়াৰ ছিষ্টেমটো চাইণ্টিফিক নাছিল বুলি কয় নেক্সট দ্য প্ৰেজেণ্ট আণ্ডাৰষ্টেণ্ডিং অফ আছামছ পপুলেশ্যন ইজ বেছড প্ৰাইমেৰী অন উইচ এপ্ৰ'চ বৰ্তমান অসমৰ যি জনসংখ্যা আছে সেইটো সাধাৰণতে মানে মূলভূত ৰূপে কিহৰ এপ্ৰ'চত বুজা যায় ৰেচিয়েল ক্লাছিফিকেশ্যন এথন'লিংগুইষ্টিক গ্ৰুপছ এণ্ড জেনেটিক ষ্টাডিজ জিঅ'গ্ৰাফিক ক্লাছিফিকেশ্যন নে ৰিলিজিয়াছ কেটেগৰাইজেশ্যন শুদ্ধ উত্তৰ হ'ব এথন'লিংগুইষ্টিক গ্ৰুপছ এণ্ড জেনেটিক নেক্সট প্ৰশ্ন উইচ জিঅ'গ্ৰাফিকেল ফিচাৰ হেজ কণ্ট্ৰিবিউটেড টু আছামছ এক্সেছ ফ্ৰম তিব্বেট অসমৰ যিটো তিব্বেটৰ লগত এক্সেছ আছিল সেইটো কি জিঅ'গ্ৰাফিকেল পইণ্টে সহজ কৰিছিল পাটকাই হিল বুমলা পাছ বাৰাক ভেলী আৰাকান য়না শুদ্ধটো আছে বুমলা পাছ নেক্সট মানে অসমৰ এক সময়ত আছিল সেইটো এতিয়াতো বুমলা পাছ আমাৰ অসমৰ ভিতৰত নাই হাউ মেনি মেজৰ মাইগ্ৰেশ্যন ৱেভছ হেভ কণ্ট্ৰিবিউটেড টু আছামছ পপুলেশ্যন অসমত কিমান মাইগ্ৰেশ্যন ৱেভ হ'ল যাৰ বাবে অসমৰ পপুলেশ্যন আজিৰ স্থিতিত আছে 5 11 9 7 শুদ্ধ উত্তৰ 11 নেক্সট উইচ ডিচিপ্লিনছ হেভ বিন ইউজড ইন ৰিচেণ্ট ইয়াৰ্ছ টু ৰিকনষ্ট্ৰাক্ট দ্য পপুলেশ্যন হিষ্ট্ৰী অফ আছাম তলৰ কোনটো ডিচিপ্লিন ব্যৱহাৰ কৰা হৈছে সাম্প্ৰতিক মানে ইয়াৰ্ছত যাৰ বাবদ পপুলেশ্যন হিষ্ট্ৰী অফ আছামটো ৰিকনষ্ট্ৰাক্ট কৰা হৈছে আৰ্কিঅ'লজি এথন'লজি ছ'চিয়'লজি হিষ্ট্ৰী এন্থ্ৰপ'লজি জিঅ'গ্ৰাফী নে আৰ্কিঅ'লজি হিষ্টৰিকেল লিংগুইষ্টিক্স এণ্ড জেনেটিক্স ছ'চিয়'লজি এণ্ড পলিটিকেল ছায়েন্স শুদ্ধ উত্তৰ আৰ্কিঅ'লজিৰ আধাৰত হিষ্টৰিকেল লিংগুইষ্টিক্সৰ আধাৰত আৰু জেনেটিক্সৰ আধাৰত নেক্সট প্ৰশ্ন দ্য পাছেছ এক্ৰছ উইচ মাউণ্টেইন ৰেঞ্জ প্ৰভাইড এক্সেছ ফ্ৰম ম্যানমাৰ টু আছাম কোনটো মাউণ্টেইন ৰেঞ্জে ম্যানমাৰক অসমৰ লগত যোগাযোগ কৰে হিমালয়াছ পাটকাই আৰাকানিয়মা খাচী হিল এয়া শুদ্ধ উত্তৰ হ'ব আৰাকানিয়মা পাছ মাউণ্টেইন পাছ হয় নেক্সট দ্য ব্ৰহ্মপুত্ৰ এণ্ড বাৰাক ভেলী কানেক্ট আছাম ইন উইচ ৰিজন ইন দ্য ৱেষ্ট ব্ৰহ্মপুত্ৰ আৰু বৰাক ভেলীয়ে অসমক যোগ কৰে তলৰ কোনটো ৰিজনৰ দ্বাৰা পশ্চিমত টিবেট চাউদাৰ্ণ চাইনা গেংগেটিক প্লেইনছ সাউথ ইষ্ট এছিয়া
শুদ্ধ উত্তৰ হ'ব Gangetic Plains. Next, which of the following cultural periods is the earliest confirmed presence in Assam? তলৰ কি সাংস্কৃতিক গোষ্ঠী মানে কালচাৰেল পিৰিয়ড আটাইতকৈ আগৰ বা পুৰণি বুলি কোৱা যায় যিটো অসমত আছিল পেলিঅলিথিক কেলকোলিথিক নে নিঅলিথিক নে দ্ৰাভিডিয়ান নিঅলিথিক হ'ব Is there evidence of early hominid dispersal in Assam and Northeast India? অসমত বা আমাৰ উত্তৰ পূব ভাৰতত early hominid dispersalৰ কিবা প্ৰমাণ আছেনে? Yes, substantial evidence. No, there is no evidence. Some evidence but not significant. Evidence is inconclusive. শুদ্ধ উত্তৰ কোনো ধৰণৰ তেনেকুৱা evidence নাই. Next, which of the following period is absent in the archaeological record of the Brahmaputra Valley and surrounding hill? তলৰ কোনটো কাল ইতিহাসৰ হেতু আমাৰ archaeological recordত নাই Brahmaputra Valley আৰু surrounding hillsৰ Neolithic, Chalcolithic, Paleolithic, Iron Age. Chalcolithic চাগে এই pronunciation মই এবাৰ কনফাৰ্ম কৰি দিছো Chalcolithic. Chalcolithic, sorry, এইটো মই কেলকো বুলি কৈ আছো Chalcolithic to শুদ্ধ হয় মই কোৱাটো ভুল আছিল Next, when did state information in Assam likely begin? কেতিয়াৰ পৰা অসমত state information চাগে কলো formation হয় কেতিয়াৰ পৰা অসমত state formationটো আৰম্ভ হয় বুলি ধৰা হয় During the Neolithic period, middle of the first millennium CE, beginning of the second millennium CE, middle of the second millennium BC. শুদ্ধ উত্তৰ middle of the first millennium CE. Which early culture's presence in Assam is debated and lacks supporting evidence? কি কালচাৰৰ প্ৰেজেন্স অসমত খুব বিতৰ্কিত হয় আৰু ইয়াৰ বাবে কোনো প্ৰুফো নাই Neolithic, Dravidian, Chalcolithic, Iron Age, Dravidian. Is there any confirmed evidence of a Paleolithic culture in Assam? Paleolithic culture, অসমত কিবা evidence আছেনে? Yes, widely accepted. No, it is contested only in the Brahmaputra Valley, only in the surrounding hills. No, it is contested. নাই মানে খুব contest কৰে Which archaeological sites in Assam display Neolithic culture? অসমত যে Neolithic সংস্কৃতি আছিল তাৰ archaeological site অসমত ক'ত পোৱা যায়? Hodia and Naga Hills, Kamrup, Horutaru and Dima Hasao, Daujali, Hading, Garo Hills and Khasi Hills, Arunachal Pradesh and Karbi Anglong. শুদ্ধ উত্তৰ B হ'ব Kamrupৰ Harutaru, Dima Hasaoৰ Daujali Hading. Next, the Neolithic culture in Assam shows affinities with which tradition? অসমত যে Neolithic culture আছিল এয়া কোন tradition লগত মিলে? Dravidian, Hoabinian, Indus Valley নে Mediterranean? Hoabinian pronunciation মই কনফাৰ্ম কৰি দিছো Hoabinian. Next প্ৰশ্ন Which language group is suggested to have preceded Tibeto-Burman speakers in Assam according to early linguists and ethnologists? Early linguists আৰু ethnologistsৰ মতে তলৰ কোনটো মানে ভাষাৰ গ্ৰুপে Tibeto-Burman স্পিকাৰৰ আগত আছিল মানে Indo-Aryan, Thai-Kadai, Austro-Asiatic, Dravidian, Austro-Asiatic শুদ্ধ উত্তৰ Next, genetic and linguistic studies suggest that some Austro-Asiatic speakers in Assam shifted to which language group? Genetic study আৰু linguistic study কৰি এক কথাটো গম পোৱা গৈছে যে Austro-Asiatic speaker অসমত আছিল কিন্তু তেওঁলোক বেলেগ ভাষী গ্ৰুপলৈ গুচি গৈছে কি গ্ৰুপ হলে Thai-Kadai, Tibeto-Burman, Indo-Aryan নে Dravidian এয়া হৈছে Tibeto-Burman Next প্ৰশ্ন Which district or regions in Northeast India besides Assam also display Neolithic site? অসম বা Northeastক যদি আমি বাদ দিও তেতিয়াহলে তলৰ
কোনটো মানে তলৰ ক'ত নিঅলিথিক চাইট আমি পাওঁ অনলি ডিমা হাছাও এণ্ড কামৰূপ অৰুণাচল প্ৰদেশ সদিয়া এণ্ড গাৰো হিলছ নাগালেণ্ড এণ্ড ত্ৰিপুৰা মেঘালয় এণ্ড মিজোৰাম শুদ্ধ উত্তৰটো হ'ব অৰুণাচল প্ৰদেশতো পোৱা যায় সদিয়াতো পোৱা যায় গাৰো হিলছতো পোৱা যায় নেক্সট which regions hills are not mentioned as containing hillsides neolithic hills বা neolithic sites in northeast India তলৰ কোনটো মানে হিল ৰিজনত নিঅলিথিক সাইট নাই বুলি কৈছে গাৰো হিল খাচী হিল মিজো হিল নাগা হিল মিজো হিল The earliest inhabitants of Assam are estimated to be from which cultural group অসমৰ earliest inhabitant group তলৰ কোনটো কালচাৰেল গ্ৰুপৰ লগত মিলিত দ্ৰাভিডিয়ান তিব্বতো বাৰ্মান অষ্ট্ৰো এছিয়াটিক ইণ্ডো আৰিয়ান অষ্ট্ৰো এছিয়াটিক শুদ্ধ উত্তৰ which Y chromosomal haplogroup is associated with the Austro-Asiatic speakers in India তলৰ কোনটো Y chromosomal haplogroup Austro-Asiatic speaker ভাৰতৰ লগত জড়িত R1A O2A1M95 Q1BH1 গতিকে O2A1M95 শুদ্ধ উত্তৰ Approximately how long ago did the expansion of the OTA1M95 haplogroup occur in Northeast India? কিমান বছৰ পূৰ্বে 3000 5000 7000 নে 10000 5000 বছৰ আগত The Austro-Asiatic peoples are believed to have brought which type of culture of Assam to Assam? Austro-Asiatic মানুহসকলে অসমলৈ কি ধৰণৰ সংস্কৃতি আনিছিল পেষ্টৰেল কালচাৰ একুৱাটিক কালচাৰ নমেডিক কালচাৰ মাউণ্টেন কালচাৰ একুৱাটিক কালচাৰ তেওঁলোকে আনিছিল একুৱাটিক মানে জলৰ লগত জড়িত পানীৰ লগত জড়িত Which ethnic groups in Assam and Meghalaya are remnants of the Austro-Asiatic people? অসম আৰু মেঘালয়ৰ কোন এথনিক গ্ৰুপ অষ্ট্ৰো-এছিয়াটিক মানুহৰ লগৰ বুলি ধৰা হয় বা তেওঁলোকৰে ৰেমনেণ্ট বুলি ধৰা হয় ৰেমনেণ্ট মানে যিবোৰ থাকি গৈছে আৰু মিজো এণ্ড নাগা খাচী এণ্ড নাৰ গাৰো এণ্ড বড়ো কছু এণ্ড ৰাভা খাচী আৰু নাৰ মানুহ নেক্সট what type of rice cultivation reached Assam from Southeast Asia কেনেকুৱা ধৰণৰ ধানৰ খেতি অসমলৈ আহিল Southeast Asiaৰ পৰা wet rice cultivation dry rice cultivation terrace rice cultivation floating rice cultivation এয়া আছিল dry rice cultivation Next, which region has been refuted by some researchers as a center for the dispersal of Austro-Asiatic language? Southeast Asia, Eastern India, Brahmaputra Valley, Meghalaya Hills, Brahmaputra Valley. According to Jackson 2017, which groups in Assam carry linguistic and social traces of past Austro-Asiatic people? Jacksonৰ মতে তলৰ কোনটো অসমৰ গ্ৰুপে linguistic আৰু social traces Austro-Asiatic peopleৰ পৰা পাইছে ৰাভা গাৰো এণ্ড some Koch peoples খাচী নাৰ এণ্ড মিজো আহোম নাগা এণ্ড মিচিং নে বড়ো ডিমাছা এণ্ড গাৰো দেউৰী ৰাভা গাৰো এণ্ড some Koch people to শুদ্ধ উত্তৰ হ'ব The Khasi people have what approximate admixture percentage of South and Southeast Asian mtDNA Khasi people সকলৰ যেটো DNA আছে হেতু সাউথ আৰু সাউথ ইষ্ট mtDNA কাৰ লগত মানে মিলাই বুলি কৈছে 75% সাউথ এছিয়ান 25% সাউথ ইষ্ট এছিয়ান ওটাকে ডাইৰেক্ট শুদ্ধ উত্তৰলৈ যাওঁ 40% সাউথ এছিয়ান আৰু 39% সাউথ ইষ্ট এছিয়ান The second major group of people to migrate to Assam were speakers to which language family Second major group যি অসমলৈ মানে প্ৰব্ৰজন কৰিছিলে তেওঁ কি ল্যাঙ্গুৱেজ ফেমিলিৰ আছিল তেওঁলোক ইণ্ডো আৰিয়ান অষ্ট্ৰো এছিয়াটিক তিব্বতো বাৰ্মান টাইকাডাই তেওঁলোক আছিল তিব্বতো বাৰ্মান The first Tibeto-Burman speakers are believed to have entered Assam approximately how many years ago প্ৰথম তিব্বতো-বাৰ্মান গোষ্ঠী মানে ভাষা গোষ্ঠীসকল অসমলৈ কিমান চনত বা কিমান বছৰ পূৰ্বে আহিছিল 5000 3000 2000 1000 3000 Which Y chromosome haplogroup is associated with the Tibeto-Burman population in Assam? Into our Hudhot of 0 in O second OM134.
The Tibeto-Burman speakers are believed to have migrated into a region that was already populated by which group? Tibeto-Burman speakerসকলে অসমলৈ মাইগ্ৰেট কৰিছিল বাৰু কিন্তু তেতিয়া তেওঁলোকৰ আগতে কোন জনগোষ্ঠীয় লোক অলৰেডি আছিলে তাত ইণ্ডো আৰিয়ান অষ্ট্ৰো এছিয়াটিক স্পিকাৰ্ছ দ্ৰাভিডিয়ানছ নে টাইকাডাই এয়া আছিল অষ্ট্ৰো এছিয়াটিক Which of the following groups in Assam are represented by Tibeto-Burman speaker? তলৰ কোনটো গ্ৰুপ Tibeto-Burman speaker অসমৰ লগত জড়িত Munda and Khasi, Boru, Kosari, Karbi and Mishing, Ahom and Garos, Rabha and Kus, Boru, Kosari, Karbi and Mishing. Next, in the Tibeto-Burman linguistic regions of northeast India, the highlands surrounding the Brahmaputra Valley are known for which feature? Kuntu feature kana direct utole jao great diversity in Tibeto-Burman languages. In the plains of northeast India, Tibeto-Burman languages are typically characterized by what? Kuntu utole jao homogenized languages spread over a large area. Which of the following groups are not traditionally considered Tibeto-Burman speakers in Assam? Monpa and Serdukpen, Naga people, Garo and Rabha, Missing and Karbi, Garo and Rabha. According to Delancey, the grammar and morphology of the Boru-Garo languages suggests that Proto-Boru-Garo emerged from what? An indigenous language, a creolized lingua franca, a derivative of Indo-Aryan languages, an ancient Austro-Asiatic dialect, a creolized lingua franca. The use of Proto-Boru-Garo as a creolized lingua franca is similar to which other languages? Nagamis. What does recent genetic evidence suggest about the origin of some Tibeto-Burman speakers in Assam? Direct uttar, they were native Austro-Asiatic speakers. What significant role did the expansion of the Kamrupa kingdom play in the linguistic history of the Brahmaputra Valley? It supported the development of Proto-Boru-Garo lingua franca. Which irrigation practice were the Boru-Kosaris known for during the medieval period? Gravitational irrigation. The term D in rivers such as Dibang and Dihang refers to what in Tibeto-Burman languages? D mane ki hoy? Mane jitu nodir namot ase hetu ki hoy? Tibeto-Burman bhashat. Forest, mountain, waterland. Eya hoise water D. The suffix ong, ong in many Assamese river names meaning water is derived from which language? Ong buli eta থাকি গৈছে সাফিক্স এটা লাষ্টত অসমৰ নদীৰ নামৰ এটো কোন ভাষাৰ পৰা অহা ইণ্ডো আৰিয়ান ভাষা ফেমিলি অষ্ট্ৰো এছিয়াটিক দ্ৰাভিডিয়ান টাইকাডাই অষ্ট্ৰো এছিয়াটিক হ'ব which ancient texts contain accounts of Austro-Asiatic and Tibeto-Burman people in Assam? Rig Veda and Mahabharata, Arthashastra and Ramayana, the periplus of the Arthurian Sea and Ptolemy's geography, ne Manusmritian Chanakya Niti. Gotike etu moi tan paisu moi yate pohai disu. The periplus of the Erythraean Sea and Ptolemy geography. Ptolemy boli koise. Next, the ancient term Kirihadia, used in classical texts to refer to Assam, is associated with which non-Indo-Aryan people? Ancient eta term ase Kirihadia, jitu classical textot pao Ohomor bikhoye kobole aru teolok non-Indo-Aryan manu asil kun asil Ahom, Kirata, Garos, Missing, Kirata manu asile. The periplus of Arthurian Sea that mane mention kora ase tolor kuntu valuable commodity jak land of the Kirihadia boli koa hoisil Malabatram, silk, rice, ivory e asil Malabatram. Next, the Indo-Aryan migration to Assam, which began in the first millennium BCE, is considered the third migration stream. Next, based on paleographic evidence, the earliest arrival of Indo-Aryans in Assam can be traced back to 5th century BCE. What cultivation technology did the early Indo-Aryan bring to Assam? Wet rice, hali mane saul. The earliest epigraphic evidence of the Indo-Aryans in Assam is found in which inscription? Ohomor ataitkoi puroni ba agor epigraphic evidence Indo-Aryan manhor logot joito Ohomor kun inscriptionot poa jay?
Kamarupa and Tezpur inscriptions, Umachal and Nagajari Khonikorgaon rock inscription, Brahmaputra and Kamakhya inscription, Hodia and Dibrugarh inscription. Umachal and Nagajari Khanikargaon rock inscription, Huddha Uttar. Which language was used in the earliest inscriptions providing evidence of Indo-Aryan in Assam? Assamese, Austroasiatic, Sanskrit, Prakrit, Sanskrit, Huddha Uttar. Next, the presence of an Austroasiatic substratum in the Assamese language suggests that Austroasiatic languages were present until at least the 4th and 5th century CE. Huddha Uttar. What evidence suggests that Austroasiatic languages had not been entirely replaced by Tibeto-Burman languages when Indo-Aryan speakers entered Assam? Huddha Uttar and Austroasiatic substratum in later Assamese language. The Indo-Aryans brought which two key agricultural tools or animals with them to Assam? Indo-Aryan সকলে কি মানে গুৰুত্বপূৰ্ণ কৃষিৰ লগত জড়িত সঁজুলি বা এনিমেল আনিছিল অসমলৈ? ডাইৰেক্ট উত্তৰলৈ যাম, কেটেল আৰু প্লাও, নাঙল আৰু গৰু বা ম'হ, কেটেল ছাগলী। The arrival of the Indo-Aryans in the Brahmaputra Valley led to the start of its Indo-Aryan সকল অসমলৈ যেতিয়া আহিছিল ব্ৰহ্মপুত্ৰ ভেলীত, তাৰ পিছত কি হৈছিলে? ব্ৰঞ্জ এজ, প্ৰিহিষ্ট্ৰিক পিৰিয়ড, হিষ্টৰিকেল পিৰিয়ড, নিঅলিথিক পিৰিয়ড? সেয়া আছিল হিষ্টৰিকেল পিৰিয়ড। কামৰূপা কিংডমছ ৰুলাৰ্ছ ৱেৰ অৰিজিনেলি, কামৰূপা কিংডমৰ ৰুলাৰসকল কি আছিল? অষ্ট্ৰ এছিয়াটিক আছিল নে ইণ্ডো আৰিয়ান, নন ইণ্ডো আৰিয়ান, তিব্বতান? তেওঁলোক আছিলে নন ইণ্ডো আৰিয়ান। The early kings of Kamarupa encouraged the immigration of which group to serve as landlord? Early king of Kamrupa সকলে কিছুমান গ্ৰুপক লেণ্ডলৰ্ড হিচাপে আহিবলৈ মানে প্ৰৱজন কৰিবলৈ প্ৰেৰণা দিছিলে বা উদগনি দিছিলে। কোন আছিলে তেওঁলোক? অষ্ট্ৰো এছিয়াটিক পিপল, তিব্বতো বাৰ্মান স্পিকাৰ্ছ, ইণ্ডো আৰিয়ানছ, দ্ৰাবিডিয়ান? এয়া আছিল ইণ্ডো আৰিয়ান। হোৱাট লেংগুৱেজ ৱেৰ দ্য লেণ্ড গ্ৰাণ্টছ ইন দ্য কামাৰুপা কিংডম ৰিটেন ইন? যিটো মাটি দিয়া কথা আছিল বা লেণ্ড গ্ৰাণ্ট কৰিছিল কামৰূপা কিংডমত, কি ভাষাত কৰা হৈছিল? শুদ্ধ উত্তৰলৈ যাওঁ, সংস্কৃত ভাষাত কৰা হৈছিল। গতিকে আমি ইয়াতেই ভিডিঅ'টো সামৰিছোঁ, দীঘল হৈ গৈছে। পুনৰ লগ পোৱাৰ আশাৰে ভিডিঅ'টো সামৰিছোঁ। প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত ইংৰাজীৰ কিছুমান প্ৰশ্ন আজিৰ এই ভিডিঅ'টিত আমি ছল্ভ কৰিবলৈ চেষ্টা কৰিম। আজিৰ এই ভিডিঅ'ৰ মূল থিমটো হ'ব ফ্ৰেজেল ভাৰ্ব। ফ্ৰেজেল ভাৰ্বৰ লগত জড়িত প্ৰশ্ন আমি দেখা পাওঁ যদি আমি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ চাওঁ। গতিকে পলম নকৰি আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো হৈছে, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ব্ৰিং আপ। এই প্ৰশ্নটো কিন্তু বিভিন্ন ৰূপে দিব পাৰে। ফ্ৰেজেল ভাৰ্ব হয় এইটো, ইয়াৰ মিনিংটো কওক, তেনেকুৱাকৈ ডাইৰেক্টলি প্ৰশ্ন নিদিবও পাৰে। এটা চেণ্টেন্সৰ শব্দটো ভৰাই দিব, তাৰপিছত আপোনাক আণ্ডাৰলাইন কৰি ইয়াৰ মিনিংটো কি তলৰ পৰা বাছি উলিয়াওক বুলি দিব পাৰে। তো বিভিন্ন ৰূপে দিব পাৰে। তাৰ বাবে মই কৈছোঁ যে আপোনালোকে বিভিন্ন ধৰণৰ কুৱেশ্যন পেপাৰবোৰ চাব লাগে য'ত ইংৰাজী প্ৰশ্নবোৰ আহে। আমাৰ উত্তৰ কি হ'ব? ব্ৰিং আপৰ টু লিফ্ট ছামথিং আপ, টু ৰেইজ এ চাইল্ড, টু কমপ্লিট এ টাস্ক নে টু ব্ৰেক ছামথিং? শুদ্ধ উত্তৰ হ'ব টু ৰেইজ এ চাইল্ড। যেতিয়া আমি এটা চাইল্ডক লালন পালন কৰোঁ তাক ক'ব ব্ৰিং আপ, ব্ৰিং আপ। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব কল অফ। কল অফৰ আচল মিনিংটো কি হ'ব? টু কেঞ্চেল ছামথিং, টু এনকাৰেজ ছামৱান, টু ডিছকাছ ছামথিং, টু মেক এ ফোন কল? শুদ্ধ উত্তৰ হ'ব টু কেঞ্চেল ছামথিং। যেতিয়া আমি কিবা এটা কেঞ্চেল কৰোঁ তাক কল অফ কৰা বুলি ক'ব। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গেট অভাৰ। গেট অভাৰৰ ফ্ৰেজেল ভাৰ্বৰ মিনিং কি হ'ব? টু লুজ ছামথিং, টু ৰিকভাৰ ফ্ৰম এন ইলনেছ অৰ ডিসএপয়েন্টমেন্ট, টু গ' চামৱেৰ নিউ, টু ফৰগেট ছামথিং? শুদ্ধ উত্তৰ টু ৰিকভাৰ ফ্ৰম এন ইলনেছ অৰ ডিসএপয়েন্টমেন্ট। মানে যদি আপুনি কিবা বেমাৰৰ লগত যুঁজি আছে বা নিৰাশাৰ লগত যুঁজি আছে, তাৰ পৰা যদি আপুনি ৰিকভাৰ কৰে তাক ক'ব গেট অভাৰ। নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব লুক আফটাৰ। এইটো চিম্পল হয়, আমি ক্লাছ 10-12ত কৰিছোঁ। লুক আফটাৰ মানে কি? টু ফাইণ্ড ছামথিং, টু ইগন'ৰ ছামৱান, টু টেক কেয়াৰ অফ ছামৱান, টু ফ'ল' ছামৱান? শুদ্ধ উত্তৰ
to take care of someone কাৰোবাক মানে চোৱা চিতা কৰা তাক কয় look after. Next, choose the correct meaning of the phrasal verb put off. Put off or meaning কি হ'ব? To postpone something, to remove something, to continue something, to break something. শুদ্ধ উত্তৰ to postpone something মানে পিছুৱাই দিয়া. Put off. The college football match has been put off. তেনেকুৱা আমি ক'ব পাৰোঁ. Next, choose the correct meaning of the phrasal verb give up. একেবাৰে simple. আপোনালোকে এইটো give up কৰিব নালাগে. গতিকে শুদ্ধ উত্তৰ মানে আমি এৰি দিব নালাগে. Next, choose the correct meaning of the phrasal verb run into. Run into meaning কি হ'ব? To exercise কৰা নে to meet someone by chance, to take control, to remove something. শুদ্ধ উত্তৰ to meet someone by chance. যদি আপুনি কাৰোবাক accidentally লগ পাই গ'ল মানে একো মানে প্লেনিং নকৰাকৈ তাক ক'ব run into. I ran into my friend. তেনেকৈ আপুনি ক'ব পাৰে. Next, choose the correct meaning of the phrasal verb turn down. Simple. Turn down or meaning কি হ'ব? To increase volume, to accept an offer, to reject an offer or request, to lie down. শুদ্ধ উত্তৰ to reject an offer or request. যেতিয়া আপুনি যিকোনো ৰিকুৱেষ্ট বা অফাৰক মানে গ্ৰহণ নকৰে তাক ক'ব turn down. Next, choose the correct meaning of the phrasal verb make up. Make up or phrasal verb to কি হ'ব? এই make up to বেলেগ আপোনাৰ মানে যিটো আমি স্ত্ৰীৰ প্ৰসাধন বুলি কওঁ সেইটো নহয় এইটো. To invent something like a story, to clean something, to reduce something, to repair something. শুদ্ধ উত্তৰ to invent something like a story. মানে নিজে story type কিবা কিবি বনোৱা. Next, choose the correct meaning of the phrasal verb black out. Black out নহয় back out. Back out or meaning কি হ'ব? To return, to retreat or withdraw from an agreement, to support someone and to move backward. শুদ্ধ উত্তৰ হ'ব to retreat or withdraw from an agreement. যেতিয়া আপুনি already agreement কৰিলে তাৰ পিছত আপুনি পিছলৈ যোৱা তাক ক'ব back out. We had already discussed the matter but he had backed out. তেনেকুৱা ক'ব পাৰোঁ. Next, choose the correct meaning of the phrasal verb come across. Simple হয় come across or meaning কি হ'ব? To ignore something, to find something unexpectedly, to move quickly, to leave a place. শুদ্ধ উত্তৰ to find something unexpectedly মানে ফটককৈ আশা নকৰাকৈ কিবা এটা পাই যোৱা. Next, choose the correct meaning of the phrasal verb pick up. Simple হয় pick up or meaning কি হ'ব? To learn something casually or unintentionally, to throw something away, to decrease meaning something, to make a decision. To learn something casually or unintentionally মানে আপুনি ক'ব নোৱাৰাকৈ বা একো তেনেকুৱাকৈ চিৰিয়াছ নোহোৱাকৈ কিবা এটা শিকি লোৱা বা শিকি যোৱা তাক ক'ব পিক আপ. আৰু এটা পিক আপ আছে গম পায় আপোনালোকে ড্ৰপ কৰা আৰু পিক আপ কৰা যে সেইটো. Choose the correct meaning of the phrasal verb break down. Break down simple হয় to separate something, to fail or stop functioning, to increase intensity, to build up. শুদ্ধ উত্তৰ to fail or stop functioning. Next, choose the correct meaning of the phrasal verb take after. Take after meaning কি হ'ব? To resemble a family member, to forget something, to take care of something, to leave something behind. To resemble a family member to শুদ্ধ উত্তৰ হ'ব take after. He take after his father. তেনেকৈ ক'ব পাৰোঁ. Next, choose the correct meaning of the phrasal verb look down on. Look down on or কি হ'ব meaning to admire someone, to treat someone with disrespect or contempt, to assist someone, to visit someone, to treat someone with disrespect or contempt. মানে যেতিয়া আপুনি কাৰোবাক বহুত ডিছৰেচপেক্টলি আৰু অৱজ্ঞা মানে কৰে খুব বেয়াকৈ বিহেভ কৰে তাক ক'ব লুক ডাউন অন. Next, choose the correct meaning of the phrasal verb turn up. কি হ'ব? Turn up or to arrive or appear usually unexpectedly, to decrease something, to reject an offer, to prepare something. To arrive or appear usually unexpectedly মানে ফটককৈ appear হোৱা মানে আৰু প্ৰায় মানে আশা নকৰাকৈ আৰু তেনেকুৱাকৈ. Next, choose the correct meaning of the phrasal verb bring about. Bring about or কি হ'ব? To cause something to happen, to raise a child, to delay something, to stop something. শুদ্ধ উত্তৰটো হ'ব আমাৰ to cause something to happen. কিবা এটা মানে হোৱাটোক মানে আপুনি নিজে কাৰক হিচাপে হোৱা তাক ক'ব bring about. Next, choose the correct meaning of the phrasal verb go over. Go over phrasal verb meaning কি?
to review or examine something carefully, to ignore something, to forget something, to make a mistake. শুদ্ধ উত্তৰ হ'ব to review or examine something carefully. যেতিয়া আপুনি যিকোনো বস্তু খুব কেয়াৰফুলি ৰিভিউ আৰু এক্সামিন কৰে তাক ক'ব go over the syllabus তেনেকুৱা. Next, choose the correct meaning of the phrasal verb fill in মানে গম পায়, to remove information, to complete a form or document, to organize something, to leave a place. শুদ্ধ উত্তৰ to complete a form or document. Choose the correct meaning of the phrasal verb break up. আপোনালোকে সকলো অৱগত কি হ'ব, to end a relationship, to increase volume, to fix something, to establish something. এয়া হ'ব যেতিয়া আপুনি ৰিলেশ্যনশ্বিপ এটা শেষ কৰে আৰু ইয়াৰ ওলোটাটো মিলাই মেলি হোৱাটো ক'ব পেটছ আপ, PATCH. সেইটো চাগে জানে, তথাপিও এনে কৈ দিছোঁ. চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব কাম আপ উইথৰ কি হ'ব মিনিং, টু ইগন'ৰ এন আইডিয়া, টু ডেভেলপ or think of an idea or plan, to withdraw from something, to complete a task, to develop or think of an idea or plan, তাক হ'ব come up with. He always comes up with a new idea, তেনেকৈ ক'ব পাৰে. Next, choose the correct meaning of the phrasal verb set off. Set off meaning কি হ'ব, to start a journey, to end something, to save money, নে to bring something back. যেতিয়া আপুনি ক'ৰবালৈ জাৰ্ণি আৰম্ভ কৰে তাক ক'ব to set off. I will set off for Guwahati তেনেকৈ. Choose the correct meaning of the phrasal verb stand by. Stand by or কি হ'ব meaning, to oppose someone, to support someone, especially in difficult times, to leave a place, to ignore someone. শুদ্ধ উত্তৰ কি হ'ব, to support someone especially in difficult times. যেতিয়া আপুনি কাৰোবাক সমৰ্থন কৰে ডিফিকাল্ট টাইমত তাক ক'ব ষ্টেণ্ড বাই বুলি তাক কোৱা যাব. নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব কিপ আপ উইথ. কিপ আপ উইথ মানে কি, আপোনালোকে প্ৰায় চাগে এইটো শুনিছে, ব্যৱহাৰো কৰিছে. টু গিভ আপ, টু ষ্টে এট দ্য ছেইম প্লেচ অৰ লেভেল এজ ছাম ওৱান অৰ ছামথিং, টু লেট গ' অফ ছামথিং, টু ইগন'ৰ ছাম ওৱান. শুদ্ধ উত্তৰ হ'ব টু ষ্টে এট দ্য ছেইম প্লেচ অৰ লেভেল এজ ছাম ওৱান অৰ ছামথিং. মানে হৈছে একেটা জেগাতে আৰু থকা, একেটা লেভেলতে থকা. নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব কাট ডাউন অন. কাট ডাউন অন মানে কি, to eliminate something completely, to reduce the amount of something, to save something, and to give up on something. শুদ্ধ উত্তৰ হ'ব to reduce the amount of something. মানে কিবা এটা এমাউণ্ট, যিকোনো বস্তুৰ এমাউণ্টটো কমোৱা তাক ক'ব cut down on. Cut down on your expenses. Next, choose the correct meaning of the phrasal verb fall apart. Fall apart or meaning কি হ'ব, to disagree with someone, to disintegrate or break into pieces, to improve quickly, to finish something. শুদ্ধ উত্তৰ to disintegrate or break into pieces. Next, choose the correct meaning of the phrasal verb catch up. Catch up or meaning কি হ'ব, catch up to চাগে প্ৰায় শুনিছে আপোনালোকে, তো প্ৰায় ব্যৱহাৰ কৰা হয়. Next, to reach someone who is ahead, to make a mistake, to change direction, to give up on something. শুদ্ধ উত্তৰ হ'ব to reach someone who is ahead. মানে আপুনি যেতিয়া কাৰোবাতকৈ আগত আহি পাই যায় আৰু তেতিয়া আপুনি ক'ব পাৰে কেটচ আপ মি এট দ্য শ্বপ, এট দ্য বাৰ্বাৰ শ্বপ. নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ৰান আউট অফ. এটা চিম্পল হয়, কি হয়, টু প্ৰডিউচ ছামথিং, টু এক্সজষ্ট দ্য ছাপ্লাই অফ ছামথিং, টু ৰিমুভ ছামথিং, নে টু এড ছামথিং. টু এক্সজষ্ট দ্য ছাপ্লাই অফ ছামথিং মানে যেতিয়া আৰু ছাপ্লাই শেষ হৈ যায়. নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব হোল্ড অন. হোল্ড অন প্ৰায় চাগে শুনিছে, কি হ'ব, টু গিভ আপ কৰা, টু ৱেইট অৰ পজ কৰা, টু কণ্টিনিউ উইথাউট হেল্প, নে টু লেট গ'. শুদ্ধ উত্তৰ হ'ব টু ৱেইট অৰ পজ মানে অলপ ৰখা. হোল্ড অন এনেকৈ. নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ব্ল' আপ. ব্ল' আপৰ কি হ'ব মিনিং, টু কাম ডাউন, টু এক্সপ্ল'ড অৰ ছাডেনলি বিকাম ভেৰি এংগ্ৰি, টু ৰিবিল্ড ছামথিং, নে টু হেল্প ছাম ওৱান. শুদ্ধ উত্তৰ হ'ব টু এক্সপ্ল'ড অৰ ছাডেনলি বিকাম ভেৰি এংগ্ৰি. ফটককৈ আপুনি খং কৰা. আপুনি ক'ব পাৰে উই ৱেৰ ইটিং, ছাডেনলি হি ব্লিউ আপ. নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গিভ ইন. গিভ ইনৰ মিনিং কি হ'ব, টু ৰেজিষ্ট ছামথিং, টু ছাবমিট অৰ yield টু প্ৰেছাৰ, টু ষ্টাৰ্ট ছামথিং নিউ, নে টু ইনক্ৰিজ ইফৰ্ট. শুদ্ধ উত্তৰ হ'ব যেতিয়া আপুনি প্ৰেছাৰৰ কাৰণে হাৰ মানি দিয়ে যে হ'ব আৰু এৰি দিয়া মানে. নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব পাছ আউট. পাছ আউট ফ্ৰেজেল ভাৰ্বৰ মিনিং কি হ'ব,
এইটো চাগে শুনিছে টু ডিষ্ট্ৰিবিউট ছামথিং টু ফেইণ্ট অৰ লুজ কনচিয়াছনেছ টু ইম্প্ৰুভ পাৰফৰ্মেঞ্চ টু টেক কণ্ট্ৰল শুদ্ধ উত্তৰ হ'ব টু ফেইণ্ট অৰ লুজ কনচিয়াছনেছ যেতিয়া মানে আপুনি মানে বেহুচ হৈ যায় মানে যেতিয়া আপোনাৰ হোষ্টটো নাথাকে ক'ব নোৱাৰা আপুনি হৈ যায় নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব পুট আপ উইথৰ কি হ'ব টু টলাৰেট অৰ এণ্ডিয়ৰ ছামথিং আনপ্লিজেণ্ট টু গিভ আৱে ছামথিং টু অৰ্গেনাইজ ছামথিং টু হেল্প ছামৱান তাৰমানে হৈছে টু টলাৰেট অৰ এণ্ডিয়ৰ ছামথিং আনপ্লিজেণ্ট যেতিয়া মানে আপুনি মন নাই আৰু কিন্তু বাধ্যত পৰি কাৰোবাৰ ননচেন্সবোৰকো আপুনি আৰু গ্ৰহণ কৰি আছে মানে শুনি আছে বা আপুনি ফেচ কৰি আছে তাক ক'ব টু পুট আপ উইথ আই এম পুট আপ উইথ দ্য এবিউজ অফ দ্য ৰাফিয়ান মানে গুণ্ডাৰ আপুনি আৰু সহ্য কৰি আছে কাৰণ আপুনি কিবা কিবি কৰিলে সিও কিবা এটা কৰিব সেইকাৰণে গতিকে নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব টেক আপ চিম্পল এটা টেক আপ মানে কি টু পুট ছামথিং ডাউন টু ষ্টাৰ্ট এ নিউ হবি অৰ এক্টিভিটি নে টু ডিক্ৰিজ ছামথিং নে টু এণ্ড ছামথিং শুদ্ধ উত্তৰ আছে টু ষ্টাৰ্ট এ নিউ হবি অৰ এক্টিভিটি যেতিয়া আপুনি নতুন হবি বা এক্টিভিটি ষ্টাৰ্ট কৰি তাক ক'ব টেক আপ আই উইল টেক আপ ক্ৰিকেট তেনেকৈ আপুনি ক'ব পাৰে যদি আপুনি ক্ৰিকেট নেখেলে তেতিয়া বা মানে আপুনি হবি হিচাপে ল'ব বিচাৰে তেতিয়া আৰু নেক্সট প্ৰশ্নলৈ যাওঁ চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গেট এলং উইথ প্ৰায় ব্যৱহাৰ কৰা হয় কি হ'ব টু ডিছএগ্ৰি উইথ ছামৱান টু হেভ এ গুড ৰিলেশ্যনশ্বিপ উইথ ছামৱান টু ৱৰ্ক ইণ্ডিপেণ্ডেণ্টলি টু এণ্ড এ ফ্ৰেণ্ডশ্বিপ শুদ্ধ উত্তৰ হ'ব টু হেভ এ গুড ৰিলেশ্যনশ্বিপ উইথ ছামৱান মানে আপুনি কাৰোবাৰ লগত ভাল এটা সম্বন্ধ বন্ধুত্ব ৰখাই চলা গেট এলং উইথ আই গেট এলং উইথ হাৰ তেনেকৈ আপুনি ক'ব পাৰে নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ৱৰ্কআউট চাগে প্ৰায় আপোনালোকে শুনিছে গতিকে ৱৰ্কআউট ফ্ৰেজেল ভাৰ্বৰ মিনিং কি হ'ব টু কেলকুলেট অৰ ছল্ভ এ প্ৰব্লেম টু ষ্টপ ৱৰ্কিং টু ব্ৰেক ছামথিং টু ইগন'ৰ ছামথিং মিনিং কি হ'ব টু কেলকুলেট অৰ ছল্ভ এ প্ৰব্লেম যেতিয়া আপুনি এটা সমস্যা ছল্ভ কৰে বা কেলকুলেট কৰে ৱৰ্কআউট কিন্তু আৰু এটা আছে ৱৰ্কআউট সেইটো ৱৰ্কআউটত জিমত গৈ ৱৰ্কআউট কৰা Next, choose the correct meaning of the phrasal verb do without. Do without simple to manage without something, to borrow something, to use more of something and to return something. Huddha uttar hobo to manage without something. Next, choose the correct meaning of the phrasal verb take off. Take off sake pray honise ki hobo to arrive somewhere, to leave the ground for planes or to become successful, to ignore something and to forget something. শুদ্ধ উত্তৰ হ'ব টু লিভ দ্য গ্ৰাউণ্ড ফৰ প্লেনছ অৰ টু বিকাম ছাকচেছফুল যদি আপুনি ছাকচেছফুল হৈ যায় তেতিয়াও টেক অফ বুলি আপুনি ক'ব পাৰে বা যদি এৰোপ্লেনে গ্ৰাউণ্ডৰ পৰা ওপৰলৈ যায় তাতো টেক অফ ইউজ কৰে দ্য ফ্লাইট উইল টেক অফ এট আমুক টাইম আৰু যদি আপুনি ক'ব পাৰে যে ওৱান ডে আই উইল টেক অফ তেনেকুৱা নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ব্ৰিং ডাউন চিম্পল এটা কি হ'ব টু লিফ্ট ছামৱান আপ টু কজ ছামৱান অৰ ছামথিং টু লুজ পাৱাৰ অৰ হেপিনেছ টু অৰ্গেনাইজ ছামথিং নে টু ফৰগেট ছামথিং শুদ্ধ উত্তৰ হ'ব টু কজ ছামৱান অৰ ছামথিং টু লুজ পাৱাৰ অৰ হেপিনেছ যেতিয়া আপুনি কাৰোবাক মানে তাৰ পাৱাৰ পৰা বঞ্চিত কৰোৱা নহ'লে তেওঁ যিটো হেপিনেছ পাই আছে তাৰ পৰাও বঞ্চিত কৰা তাক ক'ব ব্ৰিং ডাউন যিটো মানুহে কৰি খুব ভাল পায় ব্ৰিং ডাউন কৰি বহুত ভাল পায় বিৰাট এটা মানসিক তৃপ্তি পায় নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গিভ আৱেৰ মিনিং কি হ'ব টু ষ্টাৰ্ট ছামথিং নিউ টু ৰিভিল ছামথিং অৰ টু ডনেট ফৰ ফ্ৰী টু কিপ ছামথিং টু ইম্প্ৰুভ ছামথিং শুদ্ধ উত্তৰ হ'ব টু ৰিভিল ছামথিং অৰ টু ডনেট ফৰ ফ্ৰী যেতিয়া আপুনি ডনেট মানে কিবা এটা কথা চিক্ৰেট কথা বা যিটো কথা বেলেগে নাজানে আপুনি সেইটো ৰিভিল কৰা বা আপুনি দান দিয়া এনেই বিনা পইচাত তাক ক'ব গিভ আৱে দুটাই এইটো মিনিং হ'ব নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব লুক ইনটু এইটোতো চিম্পল হয় কি হ'ব টু ক্ল'জ ছামথিং টু ইনভেষ্টিগেট ছামথিং টু ফিক্স ছামথিং নে টু হাইড ছামথিং শুদ্ধ উত্তৰ হ'ব টু ইনভেষ্টিগেট ছামথিং নেক্সট প্ৰশ্ন চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গ' অফ এইটো চাগে শুনিছে এইটো বহুত ব্যৱহাৰ কৰা হয় টু ইম্প্ৰুভ ছামথিং নে টু এক্সপ্ল'ড অৰ মেক এ লাউড নইজ টু গিভ ছামথিং আৱে নে টু ছাপৰ্ট ছামথিং শুদ্ধ উত্তৰ হ'ব টু এক্সপ্ল'ড অৰ মেক এ লাউড নইজ যেতিয়া মানে বহুত বেছি ছাউণ্ড কৰে আৰু বহুত মানে বম ব্লাষ্ট কৰা টাইপ হয় তাক ক'ব গ' অফ
Next, choose the correct meaning of the phrasal verb let down. Price like a don't let me down. Next, your meaning you have to support someone, to disappoint someone, to encourage someone, to invite someone. Udhautor, to disappoint someone. Jete apuni karuba nirasha kore je you have let me down, but don't let me down. Tenekwa. Next, choose the correct meaning of the phrasal verb break into. Break into ki hobo? To start doing something suddenly, to fix something, to hide something, to stop something. Huddha uttor, to start doing something suddenly. Photokoi apuni kiba eta kaam koribole arambho kora. Break into. Tenekwa. Next, it is pray honise sage. Choose the correct meaning of the phrasal verb drop out. He drop out hole. Tenekwa je koi. To join a group, ne to quit or leave an activity or course, to stay in one place, ne to focus on something. Huddha uttor hobo to quit or leave an activity or course. Tak kobo drop out. School drop out, college drop out. Tenekwa. Next, choose the correct meaning of the phrasal verb run into. Run into ki hobo? To unexpectedly meet someone, to jog around a track, to increase speed, to avoid someone. Huddha uttor, to unexpectedly meet someone. Photokke apuni karobak log pai jua. Next, eto ami korislu sake. Choose the correct meaning of the phrasal verb bring up. Bring up ki hobo? To go up a hill, to mention something in conversation or raise a child, to leave something and to travel back home. Huddha uttor, to mention something in conversation or raise a child. Next prashna, choose the correct meaning of the phrasal verb back down. Back down mane ki hobo? To reverse a vehicle, to admit defeat or stop defending a position, to back something up, to leave a place quietly. Huddha uttor hobo? Apuni har mani lua aru nijor jagato aru eri dia hobo tak kobo back down. Next, choose the correct meaning of the phrasal verb brush up on. Brush up on or ki hobo? To improve or practice a skill, to forget something intentionally, to clean an area, to talk about something. Huddha uttor, to improve or practice a skill. Jetia apuni apunar skill to khub practice kore aru improve koribole chesta kore tak kobo brush up on. Next, choose the correct meaning of the phrasal verb fall behind. Fall behind at a general phrasal verb hoy, to decrease speed, to fail to keep up with progress or schedule, to walk behind someone, and to lose weight. Huddha uttor hobo? To fail to keep up with progress or schedule. Jetia apuni kiba eta schedule ba kiba eta progress or logot khap khabo nware tak kobo fall behind, piece pori jua. Next, call off. Call off mane ki hobo? Ami sage etu korisilu. Call off mane ase cancel kora. Next ase get away with. Etu ami korisilu. It is nai kora. Choose the correct meaning of the phrasal verb get away with. To accomplish something great, to avoid punishment for something, to walk away quietly, and to help someone with a task. Huddha uttor hobo? To avoid punishment for something. Jetia apuni punishment basibor pora মানে কিবা এটা কৰে তাক ক'ব গেট আৱে উইথ, মানে আপুনি পানিছমেণ্টৰ পৰা বাচি যায় আৰু। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব টাৰ্ণ ইন। টাৰ্ণ ইনৰ কি হ'ব মিনিং? টু ছাবমিট ছামথিং, টু টাৰ্ণ এৰাউণ্ড ইন এ চাৰ্কেল, টু ৰিটাৰ্ণ টু এ প্লেচ, টু ৰিজেক্ট এন অফাৰ। এয়া হ'ব টু ছাবমিট ছামথিং, আপুনি আৰু এৰি দিয়া। Next, choose the correct meaning of the phrasal verb stand out. Ki hobo? To be visible, to be easily noticeable or distinctive, to stand out in one place for a long time, to work in a group. Huddha uttor ki hobo? To be easily noticeable or distinctive. Photokke karobar sokut dekha pua ba apane photokke jiliki jua. Stand out boli tak koy. Next prashna, choose the correct meaning of the phrasal verb kick off. Kick off or meaning ki hobo? To start an event or activity, to throw something away, na to end a meeting, na to relax at home. Huddha uttor, to start an event or activity. Jetia apni kiba karya ba kaam mane arambho kore tak kobo kick off. The football game has been kicked off. তেনেকুৱা। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব লেট আপ। লেট আপৰ মিনিং কি হ'ব? টু ষ্টপ কমপ্লিটলি, টু বিকাম লেছ ইণ্টেন্স, টু ইনক্ৰিজ স্পীড, নে টু লিভ এ প্লেচ। উত্তৰ হ'ব টু বিকাম লেছ ইণ্টেন্স, মানে আৰু আপোনাৰ যিটো মানে দ্ৰুতগতি, ইণ্টেনচিটিক মানে কমোৱা, তাক ক'ব লেট আপ। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব iron out. Iron out মানে কি হ'ব? To smoothen clothes with an iron, to resolve issues or problems, to ignore something, to clean something. তাৰ মানে হৈছে to resolve issues or problems. আপুনি আপোনাৰ প্ৰব্লেম গিটাক মানে solve কৰা। Iron out.
আইৰন আউট ইয়ৰ ইছ্যু উইথ ইয়ৰ ফ্ৰেণ্ড তেনেকৈ আপুনি ক'ব পাৰে নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব নক আউট চাগে প্ৰায় শুনিছে বক্সিঙত বহুত বেছি ব্যৱহাৰ কৰা হয় নক আউট মানে কি টু হিট ছামৱান টু মেক ছামৱান আনকনচিয়াছ টু ৱেক ছামৱান আপ টু ইনভাইট ছামৱান এয়া হ'ব টু মেক ছামৱান আনকনচিয়াছ কাৰোবাক মানে আৰু ক'ব নোৱাৰা কৰি দিয়া একে ঘুচাই বা একে লাতে বা যিকোনো হ'ব পাৰে এইটো তাক ক'ব নক আউট বা মানে একেবাৰতেই আউট কৰি দিয়া নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব জিৰ' ইন অনৰ মিনিং কি হ'ব টু কেলকুলেট ছামথিং টু ফ'কাছ এটেনশ্যন অন এ স্পেচিফিক পইণ্ট টু ইগন'ৰ ছামৱান নে টু স্পেণ্ড টাইম আলোন শুদ্ধ উত্তৰ হ'ব টু ফ'কাছ এটেনশ্যন অন এ স্পেচিফিক পইণ্ট মানে এটা জেগাতে আপুনি আপোনাৰ ফ'কাছটো অনা তাক ক'ব জিৰ' ইন অন নেক্সট প্ৰশ্ন চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব কাম থ্ৰু কি হ'ব টু ছাকচিড অৰ ডু ৱেল আণ্ডাৰ প্ৰেছাৰ টু গ' থ্ৰু এ ড'ৰ টু ডিক্লাইন এন অফাৰ টু মুভ কুৱাইটলি শুদ্ধ উত্তৰ হ'ব যিমান প্ৰেছাৰ হৈ থাকিলেও আপুনি ভাল কাম কৰা টু ছাকচিড বা আপুনি সফলতা লাভ কৰা টু ছাকচিড অৰ ডু ৱেল আণ্ডাৰ প্ৰেছাৰ নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ফিজেল আউটৰ মিনিং কি হ'ব টু এক্সপ্ল'ড লাউডলি টু গ্ৰেজুৱেলি লছ মমেণ্টাম এণ্ড to shrink in size to increase in intensity শুদ্ধ উত্তৰ হ'ব to gradually lose momentum and end মানে ফটককৈ আপোনাৰ গতি শেষ হৈ যোৱা কমি যোৱা আৰু আপুনি আল্টিমেটলি শেষ হৈ যোৱা ফিজেল আউট নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গিভ ৱে কি হ'ব টু ৰিট্ৰিট টু কলেপছ অৰ ফেইল আণ্ডাৰ প্ৰেছাৰ টু টেক দ্য লিড নে টু স্পীড আপ শুদ্ধ উত্তৰ হ'ব টু কলেপছ অৰ ফেইল আণ্ডাৰ প্ৰেছাৰ যেতিয়া মানে প্ৰেছাৰত আপুনি মানে পৰি যোৱা নহ'লে আপুনি হাৰি যোৱা তাক ক'ব গিভ ৱে নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব জ'ন আউট কি হ'ব টু বি এক্সট্ৰিমলি এটেণ্টিভ টু ডিছকানেক্ট ফ্ৰম ওৱান ছাৰাউণ্ডিংছ মেণ্টেলি টু এণ্টাৰ এ ডিফাৰেণ্ট এৰিয়া টু প্লেন কেয়াৰফুলি শুদ্ধ উত্তৰ হ'ব টু ডিছকানেক্ট ফ্ৰম ওৱান ছাৰাউণ্ডিংছ মেণ্টেলি যেতিয়া আপুনি আপোনাৰ ছাৰাউণ্ডিঙৰ পৰা মেণ্টেলি ডিছকানেক্ট কৰে আৰু চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব প্লে ডাউনৰ মিনিং কি হ'ব টু এক্সাজাৰেট ছামথিং টু মেক ছামথিং চিম লেছ ইম্পৰ্টেণ্ট টু পাৰফৰ্ম এনাৰ্জেটিকেলি টু ডিলে এন ইভেণ্ট শুদ্ধ উত্তৰ হ'ব টু মেক ছামথিং চিম লেছ ইম্পৰ্টেণ্ট যেতিয়া আপুনি কিবা কাৰ্যক যেন এইটো ইমান ইম্পৰ্টেণ্ট নহয় সেইটো কৰা তাক ক'ব প্লে ডাউন ইউ আৰ প্লেয়িং ডাউন বাট ইটছ নট দ্য ৰিয়েলিটি তেনেকৈ আপুনি ক'ব পাৰে নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব বইল ডাউন টু কি হ'ব টু এক্সপ্লেইন ইন ডিটেইল টু চিম্প্লিফাই অৰ ছামাৰাইজ দ্য মেইন পইণ্ট টু কুক আনটিল ৱাটাৰ ইভাপৰেটছ টু এড মোৰ এলিমেণ্টছ শুদ্ধ উত্তৰ হ'ব টু চিম্প্লিফাই অৰ ছামাৰাইজ দ্য মেইন পইণ্ট মানে আপুনি যিকোনো টান বস্তুক ছামাৰাইজ কৰা আৰু চিম্প্লিফাই কৰা তাক ক'ব বইল ডাউন টু নেক্সট পুল অফ চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব পুল অফ এইটো প্ৰায় আমি ইউজ কৰোঁ to successfully accomplish something difficult নে to remove something from a surface নে to decline offer নে to escape quietly শুদ্ধ উত্তৰ কি হ'ব pull offer হ'ব to successfully accomplish something difficult যেতিয়া আপুনি বহুত কষ্ট কৰি ছাকচেছ পায় কিবা এটা কাম কৰে তাক ক'ব pull off next bear down on choose the correct meaning of the phrasal verb bear down on কি হ'ব to crush something to move towards something with determination to give up on something নে to ignore someone শুদ্ধ উত্তৰ হ'ব to move towards something with determination যেতিয়া আপুনি কিবা লক্ষ্যৰ দিশে একেবাৰে ডিটাৰমিনেশ্যন হৈ পিনি যায় নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ড্ৰেগনৰ মিনিং কি হ'ব টু শ্বৰ্টেন ছামথিং টু কণ্টিনিউ ফৰ টু লং টু লিভ ছামথিং নে টু ইনিচিয়েট ছামথিং শুদ্ধ উত্তৰ হ'ব টু কণ্টিনিউ ফৰ টু লং বহুত দেৰিলৈকে বহুত দীঘলীয়া এটা আপুনি কাম কৰি থকা ড্ৰেগন নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব বটম আউটৰ মিনিং কি হ'ব টু ৰিচ দ্য লৱেষ্ট পইণ্ট বিফৰ ইম্প্ৰুভিং টু ৰান আউট অফ ৰিচৰ্চেছ টু ইনক্ৰিজ শ্ল'লি নে টু ইগন'ৰ প্ৰব্লেমছ শুদ্ধ উত্তৰ হ'ব টু ৰিচ দ্য লৱেষ্ট পইণ্ট বিফৰ ইম্প্ৰুভিং আপুনি ইম্প্ৰুভ কৰা আগতে লৱেষ্ট পইণ্টলৈ গুচি যোৱা এইটোৱে লাষ্ট কৰিম বাকীখিনি আমি নেক্সট ভিডিঅ'ত ডিছকাছ কৰিম চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ক্লেম আপৰ কি হ'ব মিনিং টু টক কণ্টিনিউৱাছলি টু ছাডেনলি ষ্টপ টকিং ডিউ টু নাৰ্ভাছনেছ টু বিকাম এগ্ৰেছিভ নে টু ৱৰ্ক হাৰ্ডাৰ শুদ্ধ উত্তৰ হ'ব টু ছাডেনলি ষ্টপ টকিং ডিউ টু নাৰ্ভাছনেছ আপুনি কথা কৈ আছিলে ফটকৈ আপুনি নাৰ্ভাছ হৈ গ'ল তাক হ'ব ক্লেম আপ থেংক ইউ ছ' মাছ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত পেডাগজি চিলেবাছৰ পৰা কিছুমান প্ৰশ্ন
আজিৰ এই ভিডিঅ'টিত আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম আজিৰ ভিডিঅ'টিৰ মূল বিষয়বস্তুটি হ'ব নতুন শিক্ষানীতি 2020 নতুন শিক্ষানীতি 2020 NEP 2020 লগত জড়িত প্ৰথমটি ভিডিঅ' মই অলৰেডি আপলোড কৰিছোঁ এয়া হৈছে আমাৰ দ্বিতীয়টি ভিডিঅ' আমাৰ প্ৰথম প্ৰশ্নটি হৈছে What does NEP 2020 identify as the most basic learning requirement in primary education? নতুন শিক্ষানীতি 2020 most basic learning requirement যিটো primary educationত হ'ব হেতু কি ৰূপে আইডেন্টিফাই কৰিছে access to digital learning নে foundational literacy and numeracy নে physical education নে vocational training শুদ্ধ উত্তৰটি হ'ব foundational literacy and numeracy এইটো যাতে পাৰে প্ৰতিজন ছাত্ৰ ছাত্ৰী যাতে পাৰে তাৰে নতুন শিক্ষানীতিৰ লক্ষ্য Next, by which year does NEP 2020 aim to achieve universal foundational literacy and numeracy? কিমান চনৰ ভিতৰত নতুন শিক্ষানীতি 2020 এই লক্ষ্যটো এচিভ কৰিব বিচাৰিছে মানে ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমেৰেচিটো 2023 25 30 24 2025 চনলৈকে নেক্সট প্ৰশ্ন To meet foundational literacy and numeracy goals, NEP 2020 proposes to establish which of the following? এই যেটো উদ্দেশ্য লৈছে যে foundational literacy and numeracy গোলটো সম্পন্ন হ'ব লাগে নতুন শিক্ষানীতি 2020 ইয়াৰ বাবে কি কাৰ্যপন্থা হাতত লৈছে National Digital University নে National Mission on Foundational Literacy and Numeracy নে Regional Language Development Centers নে National Sports Program শুদ্ধ উত্তৰটি হ'ব National Mission on Foundational Literacy and Numeracy Next প্ৰশ্ন What pupil teacher ratio PTR does NEP 2020 aim for in socio-economically disadvantaged areas কেনেকুৱা বা কি টিচাৰ আৰু পিউপিল মানে ষ্টুডেণ্ট ৰেচিঅ' থকাটো বিচাৰিছে নতুন শিক্ষানীতি 2020 ছ'চিঅ' ইকনমিকেলি ডিছএডভান্টেজ ঠাইৰ বাবে 40:1 30:1 25:1 নে 35:1 গতিকে ইয়াৰ উদ্দেশ্যটো হৈছে 25:1 25জন পিউপিল তাৰে ভিতৰত মানে এজন টিচাৰ থাকিব লাগে বুলি কৈছে Next, what type of educational resources does NEP 2020 emphasize creating for students at all levels? NEP 2020 কেনে ধৰণৰ এডুকেশ্যনেল ৰিচোৰ্চেছৰ ওপৰত গুৰুত্ব দিছে যাতে সকলো ষ্টুডেণ্টে সকলো লেভেলতে পায় Technical manuals Inspirational and enjoyable books, advanced science textbooks, only English language books. শুদ্ধ উত্তৰটি হ'ব আমাৰ inspirational and enjoyable books মানে অনুপ্ৰেৰণা যাতে পায় তেনেকুৱা কিতাপ আৰু মনোৰঞ্জন হয় বা মানে মনোৰঞ্জনৰ যোগেদি যাতে শিক্ষা লাভ কৰে তেনেকুৱা কিতাপ সৃষ্টি কৰাৰ তেওঁলোকে প্ৰয়াস কৰিব Next, according to NEP 2020, how will the government track progress toward foundational literacy and numeracy goal? নতুন শিক্ষা নীতিয়ে যেটো কৈছে যে লিটাৰেচি আৰু নিউমেৰেচি গোল হ'ব লাগে এলপি স্কুলত তেতিয়াহলে এইটো গভৰ্ণমেণ্টে কেনেকৈ ট্ৰেক কৰিব ইয়াৰ প্ৰগ্ৰেছটো through standardized testing only via an implementation plan with stage-wise targets by reducing the curriculum load by assigning only online task শুদ্ধ উত্তৰ হ'ব ভাই এন মানে মাজেদি implementation plan with stage-wise target লোৱাৰ কথা কৈছে Next, what additional facility does NEP 2020 propose for easier access to resources for students and teachers? শিক্ষকৰ লগতে ছাত্ৰ ছাত্ৰী সকলেও যাতে শিক্ষাৰ লগত জড়িত বিভিন্ন মানে ৰিসোৰ্স লাভ কৰে তাৰ বাবে কি এডিশনাল ফেসিলিটি মানে প্ৰপোজ কৰিছে Dedicated classroom computers more examinations expanded network of libraries নে national online school শুদ্ধ উত্তৰ হ'ব
এক্সপাণ্ডেড নেটৱৰ্ক অফ লাইব্ৰেৰীজ যিমান পাৰে সিমান লাইব্ৰেৰীৰ সংখ্যাটো বঢ়াবলৈ বিচাৰিছে খুব ভাল এটা কাৰ্য বুলি ক'ম হোৱাট ইজ দ্য নেক্সট প্ৰশ্ন হোৱাট ইজ দ্য ৰেকমেণ্ডেড মেক্সিমাম পিউপিল টিচাৰ ৰেচিঅ' ইন জেনেৰেল এৰিয়াছ আণ্ডাৰ NEP 2020 নতুন শিক্ষা নীতিৰ মতে জেনেৰেল এৰিয়াত ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰ ৰেচিঅ'টো অনুপাতটো কিমান হ'ব লাগে মেক্সিমাম জেনেৰেল এৰিয়াত শুদ্ধ উত্তৰ 50:1 30:1 20:1 40:1 শুদ্ধ উত্তৰ 30:1 মেক্সিমাম আৰু ইয়াতকৈ বেছি হোৱাটো সেইটো বেয়া কথা হ'ব বুলি গণ্য কৰিছে নেক্সট প্ৰশ্ন NEP 2020 emphasizes addressing which aspects of student health নতুন শিক্ষানীতি 2020 তলৰ কোনটো ষ্টুডেণ্ট হেল্থক মানে ষ্টুডেণ্ট হেল্থৰ তলৰ কোনটো এছপেক্টক দিশক এড্ৰেছ কৰিছে বা গুৰুত্ব দিছে ফিজিকেল এণ্ড মেণ্টেল হেল্থ অনলি ফিজিকেল হেল্থ অনলি একাডেমিক হেল্থ অনলি মেণ্টেল হেল্থ শুদ্ধ উত্তৰ ফিজিকেল এণ্ড মেণ্টেল হেল্থ নেক্সট প্ৰশ্ন which measure is proposed by NEP 2020 to support student health তলৰ কোনটো ষ্টুডেণ্ট হেল্থটো NEP 2020 মেজৰ হিচাপে লৈছে elimination of physical education classes, mandatory physical exercise, proper nutrition and periodic health checkups, reduce class hours. উত্তৰ হ'ব আমাৰ proper nutrition and periodic health checkup. খুব ভাল নিউট্ৰিশ্যন দিব উপযুক্ত নিউট্ৰিশ্যন দিব খানা পিনা তাৰপিছত পিৰিয়ডিক হেল্থ চেকআপ দিব তাৰ মানে সময়ে সময়ে স্বাস্থ্য পৰীক্ষাও হৈ থাকিব খুব ধুনীয়া কাম আমাৰ টাইমত আমি এইবোৰ নাপালোঁ আপোনালোক চাগে নাই পোৱা নেক্সট ইন উইচ টাইপ অফ লেংগুৱেজেছ ডাজ NEP 2020 propose to make high quality resources available কেনেকুৱা ধৰণৰ ভাষাত নতুন শিক্ষা নীতিয়ে হাই কোৱালিটি ৰিচোৰ্চ এভেইলেবল কৰোৱাৰ কথা কৈছে হিন্দী আৰু ইংলিছ অনলি হিন্দী এণ্ড ইংলিছ লোকেল লেংগুৱেজেছ অনলি ফৰেন লেংগুৱেজেছ অনলি সংস্কৃত লোকেল ভাষাত নেক্সট NEP 2020's mission for foundational literacy and numeracy requires implementation plans from which entities নতুন শিক্ষা নীতিয়ে যিটো মিছন লৈছে যে ফাউণ্ডেশ্যনেল লিটাৰেচি আৰু নিউমেৰেচি হ'ব লাগে ইয়াৰ ইমপ্লিমেণ্টেশ্যন বাবে কোন এণ্টিটিয়ে কোন সংগঠনে বা কোন এণ্টিটি মানে অসমীয়াত সত্তাই কৈছে সত্তা কোনটো সত্তাই এইটো ল'ব লাগে চেণ্ট্ৰেল গভৰ্ণমেণ্ট অনলি প্ৰাইভেট স্কুল অনলি ষ্টেট এণ্ড ইউনিয়ন টেৰিটৰী গভৰ্ণমেণ্টছ local NGOs only এয়া ল'ব state and union territory governments next প্ৰশ্ন what approach does NEP 2020 recommend to make foundational learning resources more accessible নতুন শিক্ষা নীতিয়ে কেনে ধৰণৰ ফাউণ্ডেশ্যনেল লাৰ্ণিং ৰিচোৰ্চবোৰ খুব বেছি এক্সেচিবল কৰাত ৰেকমেণ্ডেশ্যন কৰিছে ইনক্ৰিজিং টিউশ্যন ফিজ নে establishing a national digital repository, increasing class sizes, ne shifting fully to online only education. শুদ্ধ উত্তৰ হ'ব establishing a national digital repository. এইটো তেওঁলোকে কৰিব বিচাৰিছে Next, to support foundational literacy and numeracy, NEP 2020 highlights the recruitment of more teachers. This is primarily to foundational literacy আৰু numeracy যাতে ইয়াৰ ফলাফল যাতে ভাল হয় তাৰ বাবে নতুন শিক্ষা নীতিয়ে খুব বেছি শিক্ষক নিযুক্তিত গুৰুত্ব দিছে আৰু এইটো কিহৰ কাৰণে ইনক্ৰিজ টিচাৰ চেলাৰিজ এনহান্স পাৰ্চনেলাইজ লাৰ্ণিং থ্ৰু স্মলাৰ ক্লাছেছ ৰিডিউচ স্কুল আৱাৰ্ছ শিফ্ট টু অনলাইন টিচিং শুদ্ধ উত্তৰ হ'ব এনহেন্স পাৰ্চনেলাইজ লাৰ্ণিং থ্ৰু স্মলাৰ ক্লাছেছ যাতে সৰু সৰু ক্লাছৰ দ্বাৰা সৰহ যদি টিচাৰ থাকে চবে personalized teaching কৰিব পাৰিব ষ্টুডেণ্টক next which agency is proposed to monitor and track the progress of literacy and numeracy goals under NEP 2020 NEP 2020 মতে কোনটো এজেন্সিয়ে মনিটৰ আৰু ট্ৰেক কৰিব যে কিমান প্ৰগ্ৰেছ হৈছে লিটাৰেচি আৰু নিউমেৰেচি গোল District Education Officers, National Testing Agency, National Mission on Foundational Literacy and Numeracy, Private Educational Agencies. শুদ্ধ উত্তৰ হ'ব আমাৰ
National Mission on Foundational Literacy and Numeracy. Next প্ৰশ্ন, which new structure model will replace the traditional 10+2 system in NEP 2020? মেট্ৰিকৰ পিছত হাই ছেকেণ্ডেৰী পঢ়াটো এইটো ষ্ট্ৰাকচাৰেল মডেলটো নতুন শিক্ষা নীতিয়ে সমাপ্ত কৰিছে। তাৰ ঠাইত কি হ'ব? 3+5+4, 5+3+3+4, 4+4+4, 2+8+2. শুদ্ধ উত্তৰ হ'ব 5+3+3+4. Next, what ages does the foundational stage in the 5+3+3+4 structure cover? গতিকে 5+3+3+4 যিটো ষ্টেজ আছে ফাউণ্ডেশ্যনেল, ইয়াত কি কি ষ্ট্ৰাকচাৰ সোমাব? 5ৰ পৰা 10 বছৰ, 3ৰ পৰা 7 বছৰ, 6ৰ পৰা 11, 7ৰ পৰা 12, 3ৰ পৰা 7 বছৰ হ'ব। What type of learning is emphasized in the foundational stage? ফাউণ্ডেশ্যনেল ষ্টেজত কেনেধৰণৰ লাৰ্ণিঙত গুৰুত্ব দিছে? এক্সাম বেছড লাৰ্ণিং, এক্টিভিটি বেছড লাৰ্ণিং, টেকনলজি বেছড লাৰ্ণিং, ডিচিপ্লিন বেছড লাৰ্ণিং, এক্টিভিটি বেছড লাৰ্ণিং। নেক্সট, which classes are included in the preparatory stage under NEP 2020? প্ৰিপেৰেটৰী ষ্টেজৰ আণ্ডাৰত কোনটো ক্লাছক ধৰা হৈছে নতুন শিক্ষা নীতিৰ মতে? ক্লাছেছ 1 and 2, 3 to 5, 6 to 8, 9 to 12, 3 to 5 হ'ব শুদ্ধ উত্তৰ। What age group does the preparatory stage in NEP 2020 cater to? নতুন শিক্ষা নীতি 2020 প্ৰিপেৰেটৰী ষ্টেজত কেনেকুৱা গ্ৰুপৰ কথা কৈছে, কেনেকুৱা মানে বয়সৰ? 6 to 8, 3 to 5, 8 to 10, 12 to 15, 8 to 10 শুদ্ধ উত্তৰ হ'ব। Next, at what stage will students be introduced to more abstract concepts in subjects like mathematics and science? কোনটো ষ্টেজত ষ্টুডেণ্টসকলক খুব বেছি বিমূৰ্ত, মানে বিমূৰ্তই কয়, মানে যাক আমি মানে ধৰিব নোৱাৰোঁ, যাক ফিল কৰিব নোৱাৰোঁ, এবষ্ট্ৰেক্ট, তেনেকুৱা এবষ্ট্ৰেক্ট কনচেপ্ট যেনে গণিত, ছায়েন্স, সেইবোৰক শিকোৱা যাব। ফাউণ্ডেশ্যনেল ষ্টেজ, প্ৰিপেৰেটৰী ষ্টেজ, মিডল ষ্টেজ নে ছেকেণ্ডেৰী ষ্টেজ? শুদ্ধ উত্তৰ হ'ব মিডল ষ্টেজ। নেক্সট প্ৰশ্ন, which classes are covered under the secondary stage under the in the secondary stage under the new NEP 2020 structure? তলৰ কোনটো ক্লাছটো ছেকেণ্ডেৰী ষ্টেজত কভাৰ কৰা হৈছে NEP 2020 ষ্ট্ৰাকচাৰ মতে? ক্লাছেছ 9 to 12, 1 to 3, 6 to 8, 3 to 5, এইটো 9 to 12 শুদ্ধ উত্তৰ। How often will exam be held for students under the new NEP structure? 2020 NEP ষ্ট্ৰাকচাৰৰ মতে পৰীক্ষা কেতিয়া কেতিয়া হ'ব? বোৰ্ড এক্সামক বাদ দি এভৰি ইয়েৰ, টুৱাইচ এ ইয়েৰ, ইন ক্লাছেছ 2, 5 and 8, 1, 3 and 6, ইন ক্লাছেছ 2, 5 and 8ত হ'ব। নেক্সট, what will be the role of assessment body PARAKs পাৰখ under NEP 2020? পাৰখ বুলি এটা এছেছমেণ্ট বডি আনিছে নতুন শিক্ষা নীতিয়ে, ইয়াৰ কি ৰ'ল হ'ব? setting curriculum standards, developing student health programs, establishing standards for board exams, নে managing school admissions? শুদ্ধ উত্তৰ হ'ব establishing standards for board exams. Next, how many times a year can student take the redesigned board exam under NEP 2020? board exam এতিয়া পুনৰ ডিজাইন কৰা হৈছে, ষ্টুডেণ্টে কিমানবাৰ বছৰেকত এই পৰীক্ষা দিব পাৰিব? এবাৰ, 3বাৰ, 2বাৰ, আনলিমিটেড 2বাৰ পাৰিব। Under the redesigned board exam, what are the two parts of the exam format? এতিয়া ৰিডিজাইন কৰা হৈছে board exam, তাৰ মানে ক্লাছ 10 আৰু ক্লাছ 12, এতিয়া সেইটো কি পাৰ্টত মানে ভাগ কৰা হৈছে? অৰেল এণ্ড প্ৰেক্টিকেল, অবজেক্টিভ এণ্ড ডেছক্ৰিপটিভ, ৰিটেন এণ্ড মাল্টিপল চইচ অনলি, নে প্ৰজেক্ট বেছ এণ্ড অৰেল? শুদ্ধ উত্তৰ হ'ব অবজেক্টিভ এণ্ড ডেছক্ৰিপটিভ, এইটো হ'ব। নেক্সট, what is the primary aim of the secondary stage in the NEP 2020's new structure? ছেকেণ্ডেৰী ষ্টেজ NEP 2020 নিউ ষ্ট্ৰাকচাৰ মতে প্ৰাইমেৰী এমটো কি হয়? স্পেচিয়েলাইজ ট্ৰেইনিং ইন ওৱান ছাবজেক্ট, ইণ্ট্ৰডিউচিং অনলি টেকনিকেল স্কিলছ, মাল্টিডিচিপ্লিনাৰী ষ্টাডি উইথ ক্ৰিটিকেল থিংকিং, প্ৰেক্টিকেল ট্ৰেইনিং অনলি? শুদ্ধ উত্তৰ মাল্টিডিচিপ্লিনাৰী ষ্টাডি উইথ ক্ৰিটিকেল থিংকিং। নেক্সট, এয়া হৈছে অলপ বেলেগ ধৰণৰ, মানে NEP লগৰেই, কিন্তু এইটো হায়াৰ এডুকেশ্যন লগত আৰু ইণ্টাৰডিচিপ্লিনাৰী শিক্ষা লগত। গতিকে প্ৰথম প্ৰশ্নটি হ'ল, দ্য নেশ্যনেল এডুকেশ্যন পলিচি 2020 এইমছ টু মেক এডুকেশ্যন মোৰ ডেছ এণ্ড ডেছ ফৰ ষ্টুডেণ্ট। কি হ'ব? থিয়ৰিটিকেল, ৰিজিড, ইণ্টাৰডিচিপ্লিনাৰী, মাল্টিলিংগুৱেল, স্পেচিয়েলাইজ, এক্সাম ফ'কাছ, ছিংগল ছাবজেক্ট, ট্ৰেডিশ্যনেল? শুদ্ধ উত্তৰ হ'ব ইণ্টাৰডিচিপ্লিনাৰী আৰু মাল্টিলিংগুৱেল কৰাৰ প্ৰয়াস কৰিছে। Which of the following is an example of the interdisciplinary study
mentioned in NAP 2020. Learning agriculture with social studies, studying computer science with sports, combining fashion studies with physics, pairing environmental science with law. শুদ্ধ উত্তৰ হ'ব কম্বাইনিং ফেশ্বন ষ্টাডিজ উইথ ফিজিক্স। এইটো ইণ্টাৰডিচিপ্লিনাৰী এটা ষ্টাডি নতুন শিক্ষা নীতিয়ে আনিছে বা তেওঁলোকে উল্লেখ কৰিছে। নেক্সট প্ৰশ্ন এইটোতো গম পায় যে কিমান ক্লাছৰ পৰা কোডিং অনা কথা, এইটো ক্লাছ 6 হ'ব। Report cards under the NEP 2020 will be more holistic by including details about the students. নতুন শিক্ষা নীতিৰ মতে যিটো এতিয়া ৰিপৰ্ট কাৰ্ড মানে হ'ব ছাত্ৰ ছাত্ৰীৰ, সেই ৰিপৰ্ট কাৰ্ডত কিন্তু কি থাকিব, ইয়াক মানে হলিষ্টিক বুলি কৈছে। চব বস্তু থাকিব, যেনে এটেণ্ডেঞ্চ থাকিবনে, এক্সাম গ্ৰেড নে স্কিল এণ্ড কম্পিটেঞ্চিজ নে ফিউচাৰ কলেজ অপশ্যনছ। শুদ্ধ উত্তৰ হ'ব স্কিল আৰু কম্পিটেঞ্চি, মানে কি পাৰে সেই স্কিল আৰু কম্পিটেঞ্চিছটো বোলে লিখা থাকিব। বৰ ভাল কথা। Next, what addition is planned for the midday meal scheme under NEP 2020? নতুন শিক্ষা নীতিয়ে মধ্যাহ্ন ভোজন মিড-ডে মিল স্কিম যিটো, সেইটো এতিয়া পুনৰ নতুন বস্তু এটা যোগ কৰিছে। কি সেইটো? ইভিনিং মিলছ, হাই প্ৰটিন স্নেক্স, ব্ৰেকফাষ্ট নে ছাবচিডাইজ ডিনাৰ্ছ। শুদ্ধ উত্তৰ হ'ব ব্ৰেকফাষ্ট, মানে ৰাতিপুৱা খানাও পাব, দুপৰীয়া খানাও পাব, বিন্দাছ, পঢ়িবহে লাগে আৰু। চৰকাৰে পূৰা দিছে, চৰকাৰেতো চবতে দিছে। বোলে খেলিব পাৰ, ঠিক আছে, খেলত স্কলাৰশ্বিপ দিছে। বোলে পঢ়িব পাৰ, ঠিক আছে, পঢ়াত স্কলাৰশ্বিপ দিছে। য'ত বিচাৰে তাতে দিছে। নেক্সট, NEP 2020 emphasizes improving students' health, especially mental health through the introduction of নতুন শিক্ষানীতি 2020 ষ্টুডেণ্টৰ মানে মানসিক স্বাস্থ্য, মেণ্টেল হেল্থৰ ওপৰত কিন্তু ইয়াত ষ্টুডেণ্ট হেল্থ বুলি কৈছে, বিশেষকৈ মেণ্টেল হেল্থ কৈছে। অ'কে, বিশেষকৈ মেণ্টেল হেল্থতো গুৰুত্ব দিছে থ্ৰু দ্য ইণ্ট্ৰডাকশ্যন অফ, মানে কি কনচেপ্ট আনি। হস্পিটেল ভিজিটছ, ফিজিকেল ফিটনেছ ক্লাছেছ, কাউন্সেলাৰ্ছ এণ্ড ছ'চিয়েল ৱৰ্কাৰ্ছ, আউটড'ৰ এডভেঞ্চাৰ কেম্পছ। শুদ্ধ উত্তৰ হ'ব কাউন্সেলাৰ আৰু ছ'চিয়েল ৱৰ্কাৰ মানে তেওঁলোকে ইয়াত আনিছে নতুন শিক্ষানীতিত। বৰ ভাল কাম। Next, which of the following best describes the new undergraduate degree structure proposed by NEP 2020? Undergraduate courseৰ বিষয়ে জানে, 4 বছৰীয়া হ'ল, তো তলৰ কোনটো সেইটো বেষ্ট ডেছক্ৰাইব কৰিছে বুলি কৈছে। ডাইৰেক্ট উত্তৰলৈ যাওঁ। A 4-year multidisciplinary program with multiple exit option. 4 বছৰীয়া multidisciplinary program হ'ল আৰু multiple exit option. Next, according to NEP 2020, what qualification will students receive after completing the first year of an undergraduate program? নতুন শিক্ষা নীতিৰ মতে আণ্ডাৰ গ্ৰেজুৱেটৰ যদি 1 বছৰ কমপ্লিট কৰে, ক'তো যদি বেক নাই, ক'তো ফেল নাই লগা, তেতিয়া কি হ'ব? বেচলাৰ ডিগ্ৰী উইথ অনাৰ পাব নে, এছ'চিয়েট ডিগ্ৰী পাব নে, চাৰ্টিফিকেট ইন দিয়াৰ ডিচিপ্লিনৰ ফিল্ড পাব নে, মাষ্টাৰ ডিগ্ৰী পাব। শুদ্ধ উত্তৰ হ'ব চাৰ্টিফিকেট পাব, তেওঁলোকে ডিগ্ৰী চাৰ্টিফিকেট পাব, চাৰ্টিফিকেট ইন দিয়াৰ ডিচিপ্লিনৰ ফিল্ড। নেক্সট প্ৰশ্ন, in NEP 2020, a bachelor's degree with research is awarded after how many years of study? নতুন শিক্ষানীতি 2020 মতে বেচলাৰ ডিগ্ৰী উইথ ৰিচাৰ্চ বুলি এটা ডিগ্ৰী, মানে সেইটো ডিগ্ৰী হয়, খালি যদি অলপ বেছিকৈ পঢ়ে, অলপ বেছি বছৰ পঢ়ে, তেতিয়াহ'লে আপুনি বেচলাৰ ডিগ্ৰী উইথ ৰিচাৰ্চটো পাব। এইটো কিমান বছৰ শিক্ষা পিছত পাব? 2 বছৰ, 3 বছৰ, 4 বছৰ, 5 বছৰ? 4 বছৰ পিছত। নেক্সট, the minimum qualification for a doctor of philosophy মানে PhD under NEP 2020 is either a dash or a what? নতুন শিক্ষা নীতিৰ মতে PhDৰ বাবে মিনিমাম কোৱালিফিকেশ্যন কি হ'ব? 3 বছৰীয়া বেচলাৰ ডিগ্ৰী বা ডিপ্ল'মা নে মাষ্টাৰ ডিগ্ৰী, আৰু 4 বছৰীয়া বেচলাৰ ডিগ্ৰী উইথ ৰিচাৰ্চ নে ভকেশ্যনেল ডিগ্ৰী নে এছ'চিয়েট ডিগ্ৰী নে ডিপ্ল'মা ইন ৰিচাৰ্চ নে 2 আৰু 2 বছৰ বেচলাৰ ডিগ্ৰী। শুদ্ধ উত্তৰ হ'ব মাষ্টাৰ ডিগ্ৰী লাগিব, নহ'লে 4 বছৰীয়া বেচলাৰ ডিগ্ৰী লাগিব ৰিচাৰ্চৰ লগত। অ'কে, নেক্সট প্ৰশ্ন, NEP 2020 allows a flexible duration for which of the following programs depending on the student's prior experience? যদি আপোনাৰ ষ্টুডেণ্টৰ যদি আগতে এক্সপিৰিয়েঞ্চ থাকে, তেতিয়াহ'লে তলৰ কোনটো ডিউৰেশ্যন তেওঁলোকক কোনটো প্ৰগ্ৰামত দিয়া হৈছে? মাষ্টাৰ প্ৰগ্ৰাম, ডক্টৰেট প্ৰগ্ৰাম, বেচলাৰ প্ৰগ্ৰাম, ডিপ্ল'মা প্ৰগ্ৰাম। এয়া হ'ব মাষ্টাৰ্ছ প্ৰগ্ৰাম। মাষ্টাৰ মানে তেওঁলোকে যদি 4 বছৰীয়া বেচলাৰ ডিগ্ৰী কৰে, তেতিয়াহ'লে 1 বছৰীয়া মাষ্টাৰ ডিগ্ৰী কৰিলেই হ'ল। যদি 3 বছৰীয়া বেচলাৰ ডিগ্ৰী কৰে, তেতিয়াহ'লে 2 বছৰীয়া মাষ্টাৰ ডিগ্ৰী কৰিব লাগিব। আৰু যদি ডাইৰেক্ট বেচলাৰ ডিগ্ৰী কৰে, 4 বছৰীয়া ডাইৰেক্ট PhD কাৰণে যাব পাৰিব। এমফিলটো নাই, গম পালেই। নেক্সট, আণ্ডাৰ দ্য NEP 2020,
Experiential learning is emphasized in education starting from which grade? নতুন শিক্ষা নীতি 2020 এক্সপেৰিয়েঞ্চিয়েল লাৰ্ণিঙক গুৰুত্ব দিছে শিক্ষাৰ কোনটো স্তৰৰ পৰা গ্ৰেড 10 12 কিণ্ডাৰগাৰ্টেন গ্ৰেড 6 পৰা ঠিক আছে অ'কে What is the purpose of creating district independent bodies under the Higher Education Commission of India HECI? District independent body বনাইছে নতুন শিক্ষা নীতিয়ে Higher Education Commission of Indiaৰ আণ্ডাৰত HECI এইটো কিহৰ কাৰণে বনাইছে to concentrate power in one body to reduce checks and balances to prevent conflicts of interest and ensure balanced power distribution to decrease autonomy in universities শুদ্ধ উত্তৰ হ'ব to prevent conflicts of interest and ensure balanced power distribution তাৰ বাবে যাতে কোনো ধৰণৰ সংঘাত নহয় Next, which of the following tasks will be performed by the National Higher Educational Regulatory Council? নতুন শিক্ষা নীতিয়ে NHERC বনাইছে ফুল ফৰ্মটো ক'লো ইয়াৰ কি প্ৰমুখ কাম হ'ব Regulation of Medical Education, Accreditation of HEIS, Regulation of Higher Education excluding medical and legal fields, Funding of HEIS, শুদ্ধ উত্তৰ হ'ব Regulation of Higher Education excluding medical and legal fields. Next প্রশ্ন The Higher Education Grants Council HEGC will replace which existing institution HEGC এ বৰ্তমান চলি থকা এটা ইনষ্টিটিউচনক হেক কৰি দিব হেতু কি হয় NSC National Accreditation Council UGC All India Council for Technical Education নে NCTE University Grant Commission UGC or নাইকিয়া হ'ব তাৰ ঠাইত কি হ'ব The Higher Education Council HEGC Very good Next প্রশ্ন The General Education Council GEC is responsible for creating which of the following framework GEC এ কিহৰ দায়িত্বত থাকিব National Curriculum Framework National Higher Education Qualification Framework NHEQF নে Teacher Accreditation Framework নে Student Assessment Framework শুদ্ধ উত্তৰ National Higher Education Qualification Framework NHEQF Next প্রশ্ন What will be the role of the National Accreditation Council NSC ৰ কাম কি হ'ব to fund universities based on criteria to act as a meta accrediting body and supervise accrediting institutions ne to regulate private universities only ne to set entrance exam standards শুদ্ধ উত্তৰ হ'ব তেওঁলোকৰ দায়িত্ব হ'ব to act as a meta accrediting body and supervise accrediting institutions Next, the National Council for Teacher Education will function as a desk under the General Education Council GEC কি হ'ব Funding body, professional standard setting body, PSSB, regulatory body for fees, meta accrediting body শুদ্ধ উত্তৰ Professional standard setting body PSSB Which agency will conduct university entrance examination as per NAP 2020 তলৰ কোনটো এজেন্সিয়ে ইউনিভাৰ্চিটি পৰীক্ষা পাতিব নতুন শিক্ষা নীতিৰ মতে ডাইৰেক্ট উত্তৰলৈ যাওঁ নেশ্যনেল টেষ্টিং এজেন্সি NTA Next, what is one of the goals of allowing foreign universities to set up campuses in India? নতুন শিক্ষা নীতিয়ে কৈছে যে বিদেশী যিমান বিশ্ববিদ্যালয় আছে তেওঁলোকে আমাৰ ভাৰততো কেম্পাছ পাতিব পাৰে তাৰ মানে প্ৰমুখ উদ্দেশ্যটো কি শুদ্ধ উত্তৰ হ'ব to make India a global education hub and promote research collaboration যাতে ভাৰতো এটা বিশ্বত এটা মানে শিক্ষাৰ মানে উচ্চ শিক্ষাৰ যাতে এটা হাব হয় আৰু ইন্টাৰনেশ্যনেল যাতে এটা কোলাবোৰেচন হয় ৰিসাৰ্চ কোলাবোৰেচন হয় তাৰ বাবে Next, which of the following is not one of the four verticals of the Higher Education Commission of India HECI লগত তলৰ কোনটো বস্তু জড়িত নহয় Indian Council of Higher Standard ICHS এটো জড়িত নহয় বাকিটা হয় কিন্তু Okay, next. What change does NAP 2020 propose for higher education institution like IIT? নতুন শিক্ষা নীতি 2020 এ উচ্চ শিক্ষা অনুষ্ঠান যেনে IIT হিহঁতৰ ওপৰত কি নতুন চেঞ্জ আনিছে increasing only technical subjects decreasing course diversity encouraging a greater diversity of learning and multidisciplinary approaches reducing entry level requirements শুদ্ধ উত্তৰ encouraging a greater diversity of learning and multidisciplinary approaches হেতু তেওঁলোকে আনিব বিচাৰিছে
Next, what does NEP 2020 aim to achieve by allowing foreign universities to establish campuses in India? আমি এইটো ডিছকাছ কৰিলোৱে যে to position India as a global center for education and as a বিশ্বগুৰু okay তাৰপিছত by which year will a 4-year bachelor of education become the minimum requirement for teachers according to NEP 2020 নতুন শিক্ষানীতি 2020 মতে আপুনি যদি শিক্ষক হ'ব বিচাৰিছে মানে 4-year bachelor of education যদি পঢ়িব বিচাৰিছে কিমানলৈকে এইটো মিনিমাম ক্ৰাইটেৰিয়া হৈ যাবগৈ 21 22 30 নে 25 তো 2030 সময় আছে আপোনালোক ইয়াৰ আওতাত চাগে নাথাকে আৰু যদি এবাৰ ভালকৈ নপঢ়ে তেতিয়াতো আৰু বেলেগ কথা আৰু নেক্সট The National Council for Teachers Education NCTE under NEP 2020 is responsible for framing which two framework for teachers. নতুন শিক্ষা নীতিয়ে নতুন শিক্ষা নীতিৰ আণ্ডাৰত NCTEও মানে কিছুমান ফ্ৰেমৱৰ্ক শিক্ষকৰ বাবে গঠন কৰিছিল সেইটো কি হয় ডাইৰেক্ট উত্তৰলৈ যাওঁ নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক ফৰ টিচাৰ এডুকেশ্যন এণ্ড নেশ্যনেল প্ৰফেশ্যনেল ষ্টেণ্ডাৰ্ড ফৰ টিচাৰ্ছ এইটো তেওঁলোকে মিলি কৰিছিলে which autonomous body has been established under NEP 2020 to promote technology integration in education তলৰ কোনটো মানে autonomous body সত্য সাহিত্য মানে সত্য সাহিত্য নে কি বুলি কয় গতিকে সেইটো নতুন শিক্ষা নীতিৰ মতে কোনটো যোগ কৰিছে যাতে শিক্ষাত টেকন'লজিটো প্ৰমোট কৰিব পাৰে নেশ্যনেল টেকন'লজি বোৰ্ড NTB নেশ্যনেল এডটেক কনচৰ্টিয়াম নেশ্যনেল এডুকেশ্যনেল টেকন'লজি ফৰাম নে দি ডিজিটেল ইণ্ডিয়া এডুকেশ্যন অথৰিটি নেশ্যনেল এডুকেশ্যনেল টেকন'লজি ফৰাম NETF-টো শুদ্ধ উত্তৰ হ'ব which organization partner with Byju's in 2021 to provide free tech-driven learning programs to students in 112 districts as a part of NEP 2020 নতুন শিক্ষানীতি 2020ৰ মতে মানে তেওঁলোকৰ লগতে যোগাযোগ কৰি কোনে মানে বাইজুছে পাৰ্টনাৰ কৰিছিল যাতে ফ্ৰী টেক ড্ৰিভেন লাৰ্ণিং দিব পাৰে 112টা ডিষ্ট্ৰিক্টত সেইটো কোনে কৰিছিলে UGC নীতি আয়োগ NCERT মিনিষ্ট্ৰি অফ এডুকেশ্যন এয়া কৰিছিলে নীতি আয়োগে নেক্সট what is the purpose of the Indian knowledge system IKS Indian knowledge systemৰ মূল পাৰপ'জটো কি ডাইৰেক্ট উত্তৰলৈ যাওঁ to foster understanding and research on India's indigenous knowledge and cultural heritage এইটোৱে মূল গতিকে বাকি আমি আৰু আছে নেক্সট ভিডিঅ'ত কথা পাতিম ধন্যবাদ